Good evening, viewers. Thoth Study Circular Aneta Kondole Apnalok Swagatam Janaisu. আজি আমাৰ ক্লাছটো হ'ব একাউন্টেন্সি ওপৰত যেটো আমাৰ আগন্তুক APDCL এসিস্ট্যান্ট একাউন্টস অফিসাৰৰ পৰীক্ষা তাৰ কাৰণে আমি একাউন্টেন্সি সিলেবাস কিনি কভাৰ আপ কৰি আছো আজি আমাৰ এটো দ্বিতীয়টো ক্লাছ প্ৰথম ক্লাছত মই আপোনালোকক একাউন্টিংৰ ইন্ট্ৰোডাকশন কিনি অকমান দেখাবলৈ চেষ্টা কৰিছিলো আমি ডিসকাস কৰিছিলো একেলগে শিকিছিলো বহুখিনি কথা আজি সেই ক্লাছটোৰে কন্টিনিউয়েশন হ'ব এন্ড আই হোপ আপোনালোকৰ লগত একেলগে আমি একাউন্টিংৰ নতুন পাৰ্টটো একেলগে স্টাৰ্ট কৰিব পাৰিম ভালদৰে সো আহক আৰু টাইম ওয়েষ্ট নকৰি পেলাই আজি আমি ক্লাছটো স্টাৰ্ট কৰো আজি ক্লাছটো আপোনালোকৰ হ'ব থিওৰি বেস অফ একাউন্টিংৰ ওপৰত তাৰ মানে আমি একাউন্টেন্সি যেটো এটা ডিসিপ্লিন তাতে কিছুমান থিওৰিটিক্যাল বেসিস থাকে সেই বেসবিলাক কোৰ পৰা আহে কেনেকে ডেভেলপ হয় সেই গোটেই বস্তুবিলাক আমি ভালকে চাব লাগিব কেনেকে কি আমি নিয়মাৱলীবিলাক কি আমি যে ট্ৰানজাকশনবিলাক ৰেকৰ্ড কৰো বুকস অফ একাউন্টছত আপোনালোকে জানি বুকস অফ একাউন্টছ সৰ এটা সৰু সৰু ইন্ট্ৰোডাকশন মই আপোনালোকক দিছিলো গতিকে আমি ট্ৰানজাকশন বিলাক যে ৰেকৰ্ড কৰো কি নিয়মাৱলীটো কি প্ৰিন্সিপলছ বিলাক কি বা কিবা ষ্টেণ্ডাৰ্ডছ আছে নেকি যৰ পৰা চাই পেলাই আমি ৰেকৰ্ড কৰিব লাগিব গতিকে সেইবিলাক থিওৰিটিক্যাল ব্যাকগ্ৰাউণ্ড আমি প্ৰ্যাকটিকেলৰ আগতে ক্লিয়াৰ কৰি লোৱাটো খুবই দৰকাৰ গতিকে আজিৰ ক্লাছটোত আমি এইখিনি বস্তুৱে ক্লিয়াৰ কৰিব ল'ম যে থিওৰিটিক্যাল এস্পেক্টছ খিনি কেনেকে ডেভেলপ হৈছিল বা কেনেকে ডেভেলপ কৰা যায় আহক আমি আৰু সময় ক্ষতি নকৰি আগন্তুক থিওৰি বেস খিনি স্টাৰ্ট কৰো গতিকে as you can see in the screen the screen shows the meaning of accounting principles ki hoy accounting principles or meaning to screen not apan duniya ke dekhwa hoise accounting principles or meaning to agote ekeloge ami pori jaw the rules and guidelines yate sabo apnaloke mon koribo jun gita amar highlight ase rules aru guidelines correct duta point ma apnalok mark kori disu the rules and guidelines that companies and other bodies must follow when reporting financial data jetia eta company nijor financial data khini publish koribo kyo koribo karon eta company okol company malike start kothore kotha ami bhabile no hobo owners khini kotha bhabile no hobo eta company ba jikun eta organization bahut interested stakeholders thake government e janibo bisaribo teolokor performance or kotha investors e janibo khoje customers e janibo khoje potential investors bulake janibo khojibo gotike সবৰে জানিবৰ কাৰণে সবৰে জ্ঞানৰ বাবে সবৰে ইনফৰমেশনৰ বাবে কোম্পানীৰ কাৰণে হে ফাইনান্সিয়াল ৰেকৰ্ডছ বিলাক পাবলিশ কৰাটো বিৰাটে প্ৰয়োজনীয় গতিকে হে ৰুলছ এণ্ড গাইডলাইনছ বিলাক যিবিলাক আমি ফলো কৰো হে একাউন্টিং ষ্টেটমেন্ট বিলাক বনাওতে বা একাউন্টিং ইনফৰমেশন বিলাক ৰেকৰ্ড কৰোতে হে ৰুলছ এণ্ড গাইডলাইনছ খিনিকে আমি কওঁ একাউন্টিং প্ৰিন্সিপলছ বুলি ইয়াতে যেনেকৈ আপুনি লিখিছে the rules and guidelines that companies and other bodies must follow when reporting financial data এটা companies বুলি এটা লিখা আছে কিন্তু অকল কোম্পানিজ নহয় বিজনেস অৰ্গানাইজেচনৰ বহুত বিলাকৰ ফৰ্ম থাকে কোম্পানিজ টো হৈছে সবতকে ডাঙৰ ফৰ্ম এটা সৰুখুৰা ধৰক ফাৰ্ম আছে পাৰ্টনাৰশ্বিপ ফাৰ্ম বা সোল প্ৰপ্ৰাইটৰশ্বিপ বা কোঅপাৰেটিভ সোসাইটিজ বা জয়েন্ট হিন্দু ফ্যামিলি বিজনেস ককে আদি কৰি বহুত ধৰণৰ বিজনেস অৰ্গানাইজেচন আমি দেখা পাওঁ আৰু আমি ইয়াতে কোম্পানিজ বুলিয়ে কৈছো কাৰণ একদম হায়াৰ লেভেলত বা গুটিখিনি ৰুলছ এণ্ড গাইডলাইনছ মেইনটেইন কৰি বনাব লগিয়া কোম্পানিজ বিলাককে লাগে তেওঁলোকৰ গাইডলাইনছ ফলো কৰিব লগা বেছি গতিকে আমি সাধাৰণতে কোম্পানিজ বুলিয়ে সম্বোধন কৰিছো ইয়াতে কিন্তু আপোনালোকে জানি থব যে ইট ইজ নট অনলি লিমিটেড টু কোম্পানিজ ইট ক্যান এপ্লাই টু apart from companies it can apply to partnership firm also partnership firms আৰু হ'ব পাৰে cooperative societies হ'ব পাৰে partnership firms cooperative society আৰু বহুত ধৰণৰ business firms থাকে যেনেকে joint hindu family business because all these types of business organizations will have to publish their accounting information and this accounting information that they will publish are following certain rules and guidelines or the rules and guidelines kini ami ko accounting principles boli I hope the definition is clear makoba pori disu the accounting principles are the rules and guidelines that companies and other bodies must follow when reporting financial data gotike amar ekhini bostu jodi hoy gol ami eta next slide khonle jabo bisarisu yate apnaloke dekhise bahut eta dhoroner accounting principles ase yate moi 12টা একাউন্টিং প্ৰিন্সিপলছ যিকিটা আমি কমনলি প্ৰিন্সিপলছ বুলি কওঁ হেগেটা জানিছো দেখাই আনিছো কিন্তু ইয়াতে মই ডাইৰেক্টলি প্ৰিন্সিপলছ খিনি লৈ যোৱাৰ আগতে মই এটা বস্তু আপোনালোকক দেখাব খুজিছো ইয়াতে চাব এতিয়া মই পুনপ্ৰথমতে আপোনালোকক কলো একাউন্টিং প্ৰিন্সিপলছৰ কথা নহয় জানো গতিকে একাউন্টিং প্ৰিন্সিপলছ একাউন্টিং প্ৰিন্সিপলছ এটা accounting principles মানে কি মই লিখি দিছো যে accounting principles are nothing but they are the
rules and guidelines. Accounting principles মানে কি? Accounting principles are nothing but they are rules and guidelines. আৰু সেই rules and guidelines বিলাক কোনে ফলো কৰে? These rules and guidelines are followed by companies to prepare their financial information. এতিয়া সবতকে প্ৰথমতে আমি সংক্ৰান্তত এটা কথা জানিব লাগিব, the information about GAAP. GAAP মানে হৈছে ফুল ফৰ্মটো মই কৈ দিছো, GAAP টো এক্ৰনিম ফৰ্ম, ইয়াৰ ফুল ফৰ্মটো হ'ব generally accepted accounting principles. Generally accepted accounting principles মানে আমাৰ in common parlance যিবিলাক accounting principles follow কৰা কোম্পানী বিলাকে বা মানি লয় তেওঁলোকে নিজৰ ইনফৰমেশন খিনি প্ৰেজেন্ট কৰিবলৈ in their financial data বা in their books of accounts সেইখিনিক আমি GAAP বুলি কওঁ। এটা কথা হ'ল GAAP টো ক'ত ইউজ হয়? GAAP টো স্পেশালি ইউজ হয় আমাৰ it is used in USA, that is United States of America. I'm coming to our country also, but agote ami historical developments kini jani loa bhal accounting framework. GAAP are a set of principles. Tate kisuman principles thake. Bahut dhoroner principles ase, moi je apnalok agolop agote dekhaisilu bahut geta principles thik teneke bahut dhoroner kisuman principles thakibo aru he principles bilakoke ami use kori pelai apnar bibhinno dhoroner accounting books bilak banao, gotike USA jibilak principles prothombar develop hoisile hibilakok ami ki buli kau generally accepted accounting principles aru eto develop korisile kune? It was developed by FASB. এখানে ইনফরমেশন আপনাদেরকে প্লিজ কাইন্ডলি নোট কৰি থব যদি আপোনালোকে উইথ নোটবুক লিখি আছে বা নাথাকিলেও আপোনালোকে কাইন্ডলি আই উইড সাজেস্ট যে এখানে ইনফরমেশন নোট কৰিব, কাৰণ ইয়াৰ ওপৰত কেতিয়াবা এমসিকিউজ অহা দেখা যায় যে GAAP or generally accepted accounting principles are developed by dash IASB এনেকুৱা বহুত বিলাক অৰ্গানাইজেচনৰ নাম থাকিব যিবিলাক আমি ডিসকাস কৰিম, সবৰে কাম বেলেগ বেলেগ, কিন্তু GAAP was developed by whom? FASB, আৰু FASB ফুল ফৰ্মটো হৈছে Financial Accounting Standards Board. Financial Accounting Standards Board. So GAAP was developed by FASB, and FASB stands for what? Financial Accounting Standards Board. তেওঁলোকে এই গুটে বস্তুখিনি ডেভেলপ কৰিছিলে। এতিয়া গ্যাপৰ পিছত now coming slowly to the Indian context বা অন্য দেশবিলাকৰ কথা আমি ক'ব খুজিছো। গ্যাপ খিনি হৈছে এটা সেট অফ প্ৰিন্সিপল যোনখিনি অকল USA ত ফলো হয়, কিন্তু what about other countries? এতিয়া গ্যাপটো যদিও বেলেগ কান্ট্ৰিজত, প্ৰথম কথা মই কৈ দিছো যে গ্যাপটো বেলেগ কান্ট্ৰিজত ফলো নহয়। আমাৰ বেলেগ কান্ট্ৰিজত কোনবিলাক ফলো হয় জানেনে? গ্যাপ নহয়, আমি যিবিলাক বেলেগ কান্ট্ৰি ইউৰোপ, পাৰ্টস অফ এছিয়া বা কিছুমান ইভেন সাউথ আমেৰিকান নেশনস, সেইবিলাক নেশনসত আমি যিবিলাক প্ৰিন্সিপলস ফলো কৰো সেইবিলাকক আমি কওঁ IFRS বুলি। কি বুলি কওঁ? IFRS। আৰু IFRS is another acronym form for what? International Financial Reporting Standards. IFRS stands for what? International Financial Reporting Standards. Eta kotha to hol is IFRS as a International Financial Reporting Standards. These are applicable for the rest of the world. Moite likhi disu rest of world. Bracket ROW. Rest of world etu karone koisu karon America k badi, karon America nijor teolokor principles ase, hebla koise generally accepted accounting principles jiblak teoloke nijor books of account maintain korte follow kore. এতিয়া তাৰ বাহিৰে বেলেগ কান্ট্ৰি বিলাকে কি ফলো কৰে? IFRS, International Financial Reporting Standards। আৰু IFRS টো এটা এনেকুৱা বডি যেনেকে গ্যাপ টো বনাই কোনে ডেভেলপ কৰে? ফাইনান্সিয়েল একাউন্টিং স্ট্যান্ডার্ড বোর্ডস। তেনেকে IFRS বনাবৰ কাৰণে এটা বডি থাকে যেটোক আমি কওঁ IASB বুলি। IASB মানে হৈছে International Accounting Standards Board. International Accounting Standards Board. The differences kini sabo, GAAP are a set of principles that are used for the companies in United States of America, and they were developed by whom? FASB, that is Financial Accounting Standards Board. Point number 1. Point number 2, except for America, for the rest of the world, jibilak ami accounting principles follow koribo loga hoy, including India, these are drawn or derived from what? IFRS, that is International Financial Reporting Standards. আৰু IFRS খিনি কোনে ডেভেলপ কৰে? It is developed by an organization called IASB, that is International Accounting Standards Board. Clear হৈছে ইয়াৰলৈকে? এতিয়া coming to the Indian context, আমাৰ ইণ্ডিয়াত যিবিলাক আমি প্ৰিন্সিপলস ফলো কৰো সেইবিলাকক কিন্তু আমি IFRS বুলি নকওঁ, সেইবিলাকক আমি কওঁ একাউন্টিং স্ট্যান্ডার্ডস, AS আৰু INDAS. ইয়াতে চাব
AS মানে AS is an acronym form for accounting standards আৰু INDAS মানে হৈছে Indian accounting standards এটা ডিফাৰেন্সেস কিনে চাব আপোনালোকে accounting standards বিলাক আমাৰ ইন্ডিয়াত স্পেশালি ফলো কৰা যায় কিন্তু মই ইয়াতে এটা কথা কৈ দিব খুজিছো ইন্ডিয়াই ডাইৰেক্টলি আমাৰ IFRS খিনি এডপ্ট কৰা নাই কমপ্লিটলি এজ এ হোল এডপ্ট কৰা নাই কিন্তু IFRS সবৰ কিছুমান আইডিয়া লৈছে আৰু সেইখিনি কনভাৰ্জ কৰিছে বা মডিফাই কৰিছে লোকেল আমাৰ যিবিলাক কান্ট্ৰি ৰুল টেক্সেশন ৰুল হেবিলাক সুট কৰিব কাৰণে কাৰণ আমি ডাইৰেক্টলি IFRS টো হৈছে এটা জেনাৰেল গাইডলাইন সেইখিনি লৈ পেলাই আমি নিজৰ কান্ট্ৰিত আমি সেইখিনি প্ৰযোজ্য নহব পাৰে সব দেশৰে নিজৰ নিজৰ নিয়মাৱলী নিয়ম কানুন থাকে টেক্সেশন সিস্টেম থাকে গতিকে সেইবিলাকত অলপ মাইনৰ এডজাষ্টমেন্টৰ প্ৰয়োজন হয় গতিকে হে IFRS ৰ পৰা যিখিনি ৰুল আমি লৈ পেলাই মাইনৰ এডজাষ্টমেন্ট কৰো সেই মাইনৰ এডজাস্টেড ৰুল খিনিক আমি কি বুলি কওঁ ইণ্ডিয়াত একাউন্টিং ষ্টেণ্ডাৰ্ডছ বুলি কওঁ কি বুলি কওঁ একাউন্টিং ষ্টেণ্ডাৰ্ডছ আৰু এইখিনিতে জানি থব যেনেকে গ্যাপ ডেভেলপ কৰে FASB ফাইনান্সিয়েল একাউন্টিং ষ্টেণ্ডাৰ্ডছ বোৰ্ড যেনেকে IFRS ডেভেলপ কৰে কোনে IASB দ্যাট ইজ ইন্টাৰনেশ্যনেল একাউন্টিং ষ্টেণ্ডাৰ্ডছ বোৰ্ড ঠিক তেনেকেই আমাৰ একাউন্টিং ষ্টেণ্ডাৰ্ডছ আমাৰ কান্ট্ৰি ডেভেলপ কৰে কোনে হেতু ডেভেলপ কৰে ICAI সকলোৰে জানাজাত নাম দ্যাট ইজ ইনষ্টিটিউট of Chartered Accountants of India Institute of Chartered Accountants India অৰ্থাৎ CA কোর্সেস বিলাক আমি জোৰ পৰা CA সার্টিফিকেশন পাও কি অর্গানাইজেশনটো আমি কওঁ ICAI আৰু ICAI is solely responsible for developing accounting standards এটা এখিনটা এটা কথা কৈ দিও ICAI এটা statutory organization statutory মানে আপোনালোকে জানি it's created as a part of the law এটা lawful purpose ত ক্ৰিয়েট কৰা হৈছে as a part of the law আৰু ICAI কাম কৰে under the Ministry of Corporate Affairs MC under কাম কৰে গতিকে ICAI ৰ নিজৰ এটা বডি থাকে ICAI কাৰণ তেওঁলোকৰ হাতত বিভিন্ন ধৰণৰ কাম থাকে তেওঁলোকৰ কোৰ্স ডিজাইন কৰিব লাগে ট্যাক্সেশন সিস্টেম ষ্টাডি কৰিব লাগে ৰিপ্ৰেজেন্টেটিভস বাহিৰত পঠাব লাগে গতিকে তেওঁলোকে নিজেই যদি সব কাম লৈ লয় গতিকে তেওঁলোকৰ আন্ডাৰতে এটা বডি থাকে যাক আমি কওঁ ASB ইয়াত যেনেকে ইন্টাৰনেশ্যনেল একাউন্টিং ষ্টেণ্ডাৰ্ডছ বোৰ্ড আছে ইয়াত ইন্টাৰনেশ্যনেলটো আপোনালোকে কাটি দিয়ক ইজি হৈ যাব এটো হৈ যাব একাউন্টিং ষ্টেণ্ডাৰ্ডছ বোৰ্ড ASB So, our India jibilak ami accounting principles follow koru hebilak kune develop kore these are developed by ICAI that is Institute of Chartered Accountants of India aru teolokor under eta specific organization ase juni ei kamkhini teolokor konote sahay kore aru hetuk koi accounting standards board but teolokor eta beleg for easy understanding apnaloke beleg organization juni nabaibo confusion hobo pare teolokor eta an eta beleg department juni ei bostu khini sai teneke bhabok bostu khini সহজ হ'ব বুজিবলে accounting standards board এতিয়া কথাটো হল একাউন্টিং ষ্টেণ্ডাৰ্ডছ দুটা ধৰণৰ থাকে আমাৰ ইন্ডিয়াত যিবিলাক আমি প্ৰিন্সিপলছ বা একাউন্টিং বা একাউন্টেন্সি যিবিলাক নিয়মাৱলী থাকে দুই ধৰণৰ থাকে এটা হৈছে অকল একাউন্টিং ষ্টেণ্ডাৰ্ডছ যেটো আমি AS বুলি কওঁ আৰু এটা হৈছে ইণ্ডিয়ান একাউন্টিং ষ্টেণ্ডাৰ্ডছ যাক আমি INDAS বুলি কওঁ এটা INDAS টো ইয়াৰ ভিতৰত অকনমান নতুন লেটেষ্ট বুলি আমি ক'ব পাৰো INDAS টো INDAS যেটো ইয়াতে লিখা আছে দ্যাট ইজ নিউৰ ইন টাৰ্মছ আৰু AS টো হৈছে পুৰণা এটো হৈছে ওল্ড আৰু এটো হৈছে নিউ এটা হৈছে ওল্ড আৰু নিউ কিয় প্ৰথম কথা হ'ব লাগে যে why old খিনি আকৌ যদি আসিলি আকৌ নিউ খিনি আমাৰ প্ৰয়োজন কিয় হ'ল ইয়াৰ এটা কথা আছে মই কৈ দিব খুজিছো accounting standards খিনি these were a list of 29 standards যিখিনি ঠিকে থাকে চলি আছিল but with time we know that commerce is a very continuously changing domain change হৈ থাকে taxation rules change হৈ থাকে GST অহাৰ আগতে indirect taxes বিভিন্ন ধৰণৰ customs আসলে আপোনাৰ VAT আসলে বহুত বিলাক বস্তু কিন্তু এতিয়া GST অহাৰ পিছত everything was brought under one umbrella from 1st July 2017 গতিকে until 1st July 2017 বহুত বিলাক যত নেকি ট্যাক্সৰ ডিপাৰ্টমেন্ট আছিল এটা GST ইন্ট্ৰডাকচনৰ লগে লগে সব ডিপাৰ্টমেন্ট বিলাক কনভাৰ্জ হৈ পেলে GST আন্ডাৰত আহিব গতিকে তেনেকুৱা ধৰণৰ চেঞ্জেস আপোনালোকে কমাৰ্চত খুব সঘনাই পাই থাকিব these are subject to change আমাৰ যেনেকে মাৰ্কেটৰ ইনভেষ্টমেন্ট বিলাক চেঞ্জ হৈ থাকে যে ঠিক তেনেকে কমাৰ্চৰ গুটি নিয়মাৱলী বিলাকো সাবজেক্ট টু চেঞ্জ আৰু হেতু কাৰণে কিজানি আমাৰ মডিফিকেশনৰ প্ৰয়োজন হয় সো এজ ষ্টুডেন্টস আমি এখিনি কথা এনেকে বুজিব পাৰো তো ইয়াতে হৈ গল আমাৰ ইণ্ডিয়ান পুৰণি একাউন্টিং ষ্টেণ্ডাৰ্ডছ খিনি সাৰ্টেন মডিফিকেশন লগা হল এতিয়া চাব মই এটা কথা আপোনালোকক কওঁ লজিক আপোনালোকে গুটি বস্তুখিনি ফ্লোটো চাব প্ৰথমতে আহি গল গ্যাপ টু হৈছে সবতকে ওল্ডেষ্ট আৰু এখিনি কোড হৈছিল USA এখিনি আমাৰ ইণ্ডিয়াৰ লগত প্ৰয়োজন নহয় দিস এপ্লিকেবল ইন USA গ্যাপৰ পিছত লাহে লাহে বস্তুখিনি আহি গল কোড IFRS কাৰণ গ্যাপ টু অকল USA লে আছিল আৰু ৰেষ্ট অফ দা কান্ট্ৰি কাৰণে ফৰ দা ৰেষ্ট অফ দি ওয়াৰ্ল্ড আমাক বেলেগ লাগিছিল ইনক্লুডিং ফৰ ইণ্ডিয়া তো সেইখিনি কাৰণে আমি কি বনালো ইন্টাৰনেশ্যনেল ফাইনান্সিয়েল ৰিপৰ্টিং ষ্টেণ্ডাৰ্ডছ বনালো
IFRS খিনি কোনে বনায়? IASB বনায় আৰু GAAP খিনি কোনে বনায়? FASB বনায়। এইবিলাক কেতিয়াবা MCQ আহে, জানি থব। তাৰপিছত থাৰ্ড আহি গ'ল আমাৰ ইণ্ডিয়ান কনটেক্সটত। ইণ্ডিয়ান কনটেক্সট আমাৰ যিখিনি একাউণ্টিং ষ্টেণ্ডাৰ্ডছ আছে, these are developed by the Institute of Chartered Accountants of India, and this is specifically for the Indian context. তো আমাৰ ইণ্ডিয়াৰ কাৰণে আমাৰ এইখিনি প্ৰয়োজন। দিছ ইজ ফৰ দ্য ইণ্ডিয়ান কনটেক্সট। আৰু কোনে কোনে ইনষ্টিটিউট অফ চাৰ্টাৰ্ড একাউণ্টেণ্টছ অফ ইণ্ডিয়াৰ আণ্ডাৰত যিটো একাউণ্টিং ষ্টেণ্ডাৰ্ড বৰ্ড আছে তেওঁলোকে বনায়। আৰু গেপৰ পৰা কিছুমান বস্তু IFRS-ত লোৱা গ'ল। এনেকুৱা নহয় যে IFRS এটা এনেকুৱা বস্তু যিটো গেপৰ জাষ্ট বিকজ ইট ইজ বেছড ইন USA একদম তাক কমপ্লিটলি ইগনোৰ কৰি পেলাই IFRS নতুন ফ্ৰেছকে বনাইছে, নাথিং। তাতে কিছুমান নতুন বস্তু এড কৰিছে তেওঁলোকে, কিন্তু গেপৰো কিছুমান বস্তু তেওঁলোকে লৈছে। বিকজ আল্টিমেট যিটো একাউণ্টিং ফ্ৰেমৱৰ্ক, কাণ্ট্ৰিখনে বেলেগ, গতিকে গেপৰ কিছুমান ইনফ্লুৱেঞ্চেছ আমি IFRS-ত পাওঁ, আৰু IFRS-ৰ কিছুমান ইনফ্লুৱেঞ্চ আমি একাউণ্টিং ষ্টেণ্ডাৰ্ডত আমাৰ কাণ্ট্ৰিত দেখোঁ। কাৰণ মই কোৱাৰ মতে IFRS-টো চব কাণ্ট্ৰিত ডাইৰেক্টলি এপ্লাই কৰিব নোৱাৰে, আমি এডাপ্ট ফুল্লি কৰিব নোৱাৰিম, কনভাৰ্চ কৰিব পাৰোঁ। ডিফাৰেঞ্চটো হৈছে যে এডাপ্ট যদি কৰোঁ আমি IFRS-ত যেনেকৈ আছে তেনেকেই চলিব লাগিব, আৰু সেইটো মতে চলিলে আমাৰ নিজৰ কাণ্ট্ৰি কনটেক্সটত অলপ প্ৰব্লেম হ'ব পাৰে। গতিকে সেইখিনি মডিফাই কৰি পেলাই IFRS-ৰ মডিফাইড ৰুলটো আমাৰ ইণ্ডিয়াৰ কনটেক্সটৰ কাৰণে বেছি সুইটেবল কৰি পেলাই যিখিনি কৰিলে সেইখিনিক আমি কওঁ একাউণ্টিং ষ্টেণ্ডাৰ্ডছ বুলি বা AS বুলি। এতিয়া একাউণ্টিং ষ্টেণ্ডাৰ্ডছ পুৰণিখিনি AS বুলি কয়, আৰু যিখিনি ডাইৰেক্টলি IFRS-ৰ লগত কনভাৰ্চ কৰিবলৈ চেষ্টা কৰা গৈছে সেইখিনি কওঁ আমি IND AS বুলি। দুটা ধৰণৰ থাকে একাউণ্টিং, যিটো অকল AS বা একাউণ্টিং ষ্টেণ্ডাৰ্ডছ সেইবিলাক যিবিলাক আনলিষ্টেড কোম্পানীজ, যিবিলাক ষ্টক এক্সচেঞ্জত লিষ্টেড নহয় বা নেটৱৰ্থ বেছি নহয়, তেওঁলোকে সেইবিলাক এতিয়াও ফ'ল' কৰে। আৰু যিবিলাক বিগাৰ কোম্পানীজ হুইচ আৰ লিষ্টেড ইন দ্য ষ্টক এক্সচেঞ্জ, যিবিলাকৰ স্কেল অফ অপাৰেশ্যনটো খুব ডাঙৰ, তেওঁলোকে কিন্তু IND AS ফ'ল' কৰিব পাৰে। আৰু সৰু কোম্পানীজবিলাকে যদি নিজে বিচাৰে যে নাই আমিও IND AS লৈ শ্বিফ্ট হ'ম, তেতিয়া তেওঁলোকে কৰিব পাৰে। আদাৰৱাইজ দে আৰ ফ্ৰী টু গো ফৰৱাৰ্ড উইথ দ্য একাউণ্টিং ষ্টেণ্ডাৰ্ডছ অনলি। গতিকে ইয়াত এইখিনি কথাই আমি জানি থলো। এতিয়া আমি যিবিলাক প্ৰিন্সিপলছ, এতিয়া আমি কামিং শ্লাইডখনত যিবিলাক প্ৰিন্সিপলছ মই আপোনালোকক দেখাম বা আমি বুজিম, সেইবিলাক প্ৰিন্সিপলছ অভাৰঅল কোনো কাণ্ট্ৰি বেৰিয়াৰ নাই। US-ত থকা এজনেও পঢ়িব লাগিব বা ৰেষ্ট অফ দ্য কাণ্ট্ৰিত বা আমাৰ ইণ্ডিয়াত থকা এজনে সেইবিলাক প্ৰিন্সিপল জনাটো দৰকাৰ, বিকজ দিজ আৰ কমন একাউণ্টিং প্ৰিন্সিপল। সেইকাৰণে আমি কওঁ জেনেৰেলি একচেপ্টেড একাউণ্টিং। গতিকে ইয়াতে আপোনালোকে কনফিউজ নহ'ব, গেপটো অৰিজিনেলি USA বনাইছিলে, কিন্তু এতিয়া মই যিটো গেপৰ কথা কৈছো সেইটো হৈছে কাণ্ট্ৰি স্পেচিফিক নহয়, এইটো এজ এ হ'ল যিবিলাক আমি প্ৰিন্সিপলছ পঢ়ো। কিন্তু I hope that this chart is clear to all of you as of now. এইখিনিতে মই এতিয়া আপোনালোকক এটা হেৰি কৰিব খুজিছো, এই শ্লাইডখনৰ কথা কৈছিলো মই আপোনালোকক, these are the accounting principles. এতিয়া চাওক, নৰ্মেলি আমি একাউণ্টেঞ্চিত যেতিয়া চামছবিলাক কৰোঁ বা একাউণ্টিং প্ৰেক্টিছবিলাক কৰোঁ, কি ধৰণৰ একাউণ্টিং প্ৰিন্সিপলছ থাকে, সেই একাউণ্টিং প্ৰিন্সিপলছখিনিৰ কথা মই ইয়াত আপোনালোকক ক'বলৈ ওলাইছো। ত' লেট আছ ষ্টাৰ্ট ডিছকাছিং দ্য প্ৰিন্সিপলছ ওৱান বাই ওৱান। চবতকে প্ৰথমতে মই যিটো প্ৰিন্সিপলৰ কথা ক'ব খুজিছো সেইটো হৈছে দ্য প্ৰিন্সিপল অফ কষ্ট, দেট ইজ কষ্ট প্ৰিন্সিপল। এতিয়া what happens in the cost principle is that কষ্টত আমি কি কৰোঁ, কষ্টত আমি অকল কষ্ট প্ৰিন্সিপালটো, প্ৰত্যেকটো প্ৰিন্সিপালৰ এটা এটা এছেঞ্চ আছে। আপোনালোকে এছেঞ্চখিনি যদি পাৰে হাইলাইট কৰি থ'ব পাৰে, কিবা এটা নোটবুক বা কিবা পিচ অফ পেপাৰ যদি মেইনটেইন কৰিছে আপোনালোকে লিখি থ'ব পাৰে। কষ্ট প্ৰিন্সিপালে এইটো কথা কয় যে all the transactions should be recorded at historical cost. এটা historical cost মানে কি, মই আপোনালোকক এটা এক্সাম্পল দিছো। ইমাজিন কৰক এটা কোম্পানীয়ে 2000 চনত ইন দ্য ইয়াৰ 2000 এটা প্লট অফ লেণ্ড কিনিছিলে নিজৰ বিজনেছ পাৰপজৰ কাৰণে। That plot of land was 1 lakh rupees. মেবি এটা ৰুৰেল এৰিয়াত এটা সৰু প্লট অফ লেণ্ড তেওঁলোকে 1 লাখ টকা কিনিছিলে। কিন্তু এতিয়া কথাটো হ'ল, উই অল ন' দ্য লেণ্ড ইজ এপ্ৰিচিয়েটিং এছেট, আৰু এতিয়া 24 years ডাউন দ্য লাইন সেই প্লট অফ লেণ্ডটোৰ ভেলু জানো 1 লাখ হৈ থাকিব? নাথাকে, ডেফিনেটলি বাঢ়িব, আমি জানো। মেবি সেইটো বাঢ়ি গৈ পেলাই 10 লাখ 15 লাখ যিকোনো এটা ভেলু হ'ব পাৰে। এতিয়া কথাটো হ'ল, আপোনালোকৰ বুকছ অফ একাউণ্টত আপোনালোকে যে লেণ্ডটো কিনিলে সেইটো ৰেকৰ্ড কৰিছিলে, তেতিয়াও আপোনালোকে বুকছ অফ একাউণ্ট মেইনটেইন কৰিছিলে। ধৰি লওক কেছ বুক বা জাৰ্নেল, সেইবিলাকত আপোনালোকে বুকছ অফ একাউণ্টত মেইনটেইন কৰিলে যে অমুক তাৰিখে 2000 চনত আমি 1 লাখ টকাৰ এটা প্লট অফ লেণ্ড কিনিলো, ফাইন। এতিয়া সেই বুকখন তেনেকেই থাকিল, কিন্তু মাটিৰ ভেলু বাঢ়ি গৈ থাকিল। কিন্তু 24 years ডাউন দ্য লাইন মাৰ্কেট ভেলুটো কিন্তু চেঞ্জ হৈ গ'ল। মাৰ্কেট ভেলু এতিয়া 1 লাখ হৈ থকা নাই, ভেলু কিমান হ'ল এতিয়া গৈ পেলাই ধৰক 15 লাখ বা 20 লাখ বা 10 লাখ মুঠতে বাঢ়িছে, 1 লাখ হৈ থকা নাই। কিন্তু আমি বুকছ অফ একাউণ্টত কোনটো কষ্ট মেইনটেইন কৰিব লাগে? এজ পাৰ দিছ প্ৰিন্সিপল আমি 1 লাখটোৱে মেইনটেইন কৰিব লাগে। কষ্ট প্ৰিন্সিপলটো এইটোৱে কয় যে যিকোনো এছেট সদায় ইট শুড বি ৰেকৰ্ডেড ইন দ্য হিষ্টৰিকেল কষ্ট। যেতিয়া টাইম আহিব ৰিভেলুৱেশ্যন কৰাৰ বা আমি বস্তুটো চেল কৰিব খুজিছো বা আমি নতুনকে কিবা এটা বিজনেছটো কাৰোবাক বেচিব খুজিছো, তেতিয়া হয়তো আমি নতুন ভেলুটো আনিম। কিন্তু until and unless situations arise, we should always record all the assets at historical cost, and this cost principle says that এই cost principle টো এইখিনি কথাই আমাক কয়।
গতিকে এইটো হৈছে আমাৰ প্ৰথম প্ৰিন্সিপল সেকেন্ডটো হৈছে মেটেৰিয়েলিটি মেটেৰিয়েলিটি মানে হৈছে যিবিলাক আমাৰ ইম্পৰ্টেন্ট ট্ৰানজেকশনছ তাৰ মানে মই এটা লিখি দিছো দেই ৰেফাৰেন্স খিনি প্ৰথমটো আছিল হিষ্টৰিকেল কষ্ট মানে বস্তুবিলাক হিষ্টৰিকেল কষ্টৰ ৰেকৰ্ড কৰিব লাগে কষ্টত মেটেৰিয়েলিটিত মই কি লিখিছো ইম্পৰ্টেন্ট ট্ৰানজেকশন তাৰ মানে মেটেৰিয়েল ইনফৰমেশন মানে যিবিলাক ইনফৰমেশন ইম্পৰ্টেন্ট ফৰ ডিসিজন মেকিং আপুনি এটা খুব ডাঙৰ বিজনেস অৰ্গানাইজেচন আপোনাৰ নেটৱৰ্থ ইন ক্ৰোৰ্স এতিয়া আপোনালোকে নিজৰ অফিসত আজি কিবা চাহৰ পাৰ্টি এটা খোৱাবলৈ অফিসৰ এক্সপেন্সৰ পৰা 500 रुपीजৰ কিবা এটা কিনিলে এটা একাউন্টেন্ট এজনৰ কাৰণে সেই 500 रुपीज টো ইমান স্পেসিফিক্যালি ইনফৰমেশন কৰি পেলাই হিসাব মিলাই থকাটো ইমান প্ৰায়োৰিটি নহবও পাৰে কিন্তু সেই 500 টকাৰ ঠাইত যদি আপুনি যে 5 লাখ টকাৰ কিবা এটা মেচিন কিনিছে সেইটোহে আপোনাৰ কাৰণে বেছি মেটেৰিয়েল কিয়নো বিজনেছৰ স্কেল লৈও অৱশ্যে কথা থাকে এজন সৰু ক্ষুদ্ৰ বেপাৰীৰ কাৰণে 500 টকাটো এটা বহুত মূল্য যথেষ্ট মূল্য থাকিব কিন্তু মই জাস্ট এক্সাম্পল দিবলৈ এটা হাইপোথেটিকেল সিচুৱেচন আপোনালোকক জনাইছো ইয়াতে ধৰক আপোনালোকে ক্ৰোৰ্স অফ নেটৱৰ্ক থকা এটা বিজনেছত কাম কৰে তাতে 500 টকা এটা যদি হিসাব মিলা নাই তো একাউন্টেন্ট ক্যান ৰিজৰ্ট টু সাম ওয়েজ টু মেনেজ দ্যাট মানি বা হিসাবটো মিলাই থব পাৰে বিকজ সেই 500 টকাটো ইফাল সিফাল হলে ডিসিজন মেকিংত ইমান ইম্প্যাক্ট নাপালায় যিমান 5 লাখ টকা এটাই পেলাব গতিকে এই প্ৰিন্সিপালটো এটো কথাই কয় যে সব বিজনেছৰ কাৰণে ইম্পৰ্টেন্ট এসপেক্টছ বিলাক বেলেগ বেলেগ কিছুমানৰ কাৰণে যদি এটা বস্তু ইম্পৰ্টেন্ট কিছুমানৰ কাৰণে আনটো বস্তু ইম্পৰ্টেন্ট গতিকে এজ পাৰ ইম্পৰ্টেন্স যোনটো বিজনেছৰ কাৰণে যোনটো বস্তু মেটেৰিয়েলিটি মানে ইম্পৰ্টেন্সৰ কথা কৈছো ডিসিজন মেকিংৰ কাৰণে যিবিলাকে হেল্প কৰে সেইখিনি বস্তুহে আমি ৰেকৰ্ড কৰিম যিবিলাক ইমেটেৰিয়েল বস্তু বা ইম্পৰ্টেন্ট বস্তু নহয় সেইবিলাক আমি ৰেকৰ্ড নকৰো আন্ডাৰ দিস প্ৰিন্সিপাল আৰু মেটেৰিয়েলিটি প্ৰিন্সিপালটো আমাক হেতু কথাই কয় গতিকে দুটা প্ৰিন্সিপাল আমি কভাৰ কৰিলো লেটস গো টু দ্য থাৰ্ড ওয়ান কনজাৰভেটিজম মানে হৈছে account for all the possible losses and don't overstate the profit মই আগতে লিখি লওঁ পইণ্ট খিনি আপোনালোকৰ মনত থাকিবলৈ এটা ৰেফাৰেন্সিবল ইজি হ'ব account all possible losses don't overstate profit account all possible losses and don't overstate profit তাৰ মানে হৈছে মই এটা এক্সাম্পল দি পেলাই আপোনালোকক বুজাইছো ধৰি লওক আমাৰ বিজনেছটোৱে এটা লিগেল লসুট খেলি আছে তাৰমানে আমাৰ ইংলিছত কিবা এটা কেছ লাগিল বিজনেস ওয়াৰ্ল্ডত লিগেল কেसेस লগাটো খুব এটা সাধাৰণ কোৰ্স অফ এফেয়াৰ আৰু গতিকে আমাৰ ধৰক এটা বিজনেস আছে আপোনালোকৰ আমি মিলি পেলাই এটা অৰ্গানাইজেচনত কাম কৰো আমাৰ বিজনেসটোৰ ওপৰত এটা লিগেল লসুট মানে লিগেল কেছ এটা লাগি গ'ল কোনোবাই কিবা এটা কথাত কেছ দিলে ধৰক আমি কিবা এটা এনভাইৰনমেন্টেল ৰেগুলেশন মনা নাছিলো আপোনালোকে জানেই যে বিজনেস বিলাকে কিছুমান সাৰ্টেন নেটৱৰ্ক ওপৰত যদি তেওঁলোকৰ ভ্যালুৱেশন যায় তেওঁলোকৰ এনভাইৰনমেন্টৰ প্ৰতি কিছুমান দায়িত্ব থাকে তেওঁলোকে এটা সাৰ্টেন এমাউন্ট স্পেন্ড কৰিব লাগে যেটো আমি কৰ্পোৰেট সোশ্যাল ৰেসপন্সিবিলিটি আন্ডাৰত ক'ব পাৰো সবে জানে CSR এক্টিভিটিজ মানে কি এতিয়া ধৰক আমি সেইখিনি বস্তু নকৰাৰ কাৰণে আমাৰ এগেইনষ্টত এটা কেছ দিলে কোনবা এটা এনজিঅ'য়ে এতিয়া সেই কেছটোৰ ফলত আগন্তুক এক বছৰৰ ভিতৰত আমি কিন্তু এটা ফাইন দিব লগা হ'বও পাৰে ফাইনটো আমি এতিয়ালৈকে দিয়া নাই আমি দিব লগা হ'ব পাৰে আৰু দেন দ্যাট ফাইন ক্যান বি এনিৱেৰ বিটুইন 5 লাখ to 10 লাখ rupees again a very hypothetical and random example that I am giving you এটা এই 5 লাখ আৰু 10 লাখৰ যে এক্সপেন্সটো আমাৰ আহি আছে কিন্তু এক্সপেন্ডিচাৰ হ'বও পাৰে বা নহ'বও পাৰে we are not sure about that কিন্তু আমি যেতিয়া বুকস অফ একাউন্টত লিখিম আমি এইটো যেতিয়া একাউন্টস লিখিম এটা নোট হিচাপে তলত লিখি দিব লাগিব বা আমি এই বস্তুটো কৰিব লাগিব প্ৰভিজন এটা বনাই থম যে এইখিনি ডাউট হ'বও পাৰে একাউন্টস এটা থাকে প্ৰভিজন ফৰ ডাউটফুল ডেবটস বা প্ৰভিজন ফৰ বেড ডেবটস বুলি আমি ডাউটফুল ডেবটছত লিখি থম যে 5 লাখ रुपीस এটা আমি ডাউট হ'ব পাৰে যাতে so that ইয়াৰ ফাইদাটো কি মই আপোনালোকক কৈছো এডভান্টেজটো কি যদি আমাৰ বস্তুখিনি দিব লগা নহল যদি আমি কেছটো জিকিলো কেছটো আমাৰ ফালে ভাৰ্ডিক্ট আহিলা আমি হে ফাইনটো দিব লগা নহল তেতিয়াও আমাৰ লস একো নাই কাৰণ আমি অলৰেডি প্ৰভিজন কৰিয়ে থৈছো হেতু পৰন্ত আমাৰ কাৰণে ভালে হ'ল যে আমি 5 লাখ रुपीस এটা বচালো আৰু অল অফ এ সাডেন আমি লস হ'ব বুলি ভাবি যোৱা পইচাটা ঘূৰাই পালো আপোনালোকে ভাবক যে আপোনালোকে ভাবি আছিলে 100 টকা এটা গ'ল আমি কেতিয়াও ঘূৰাই নাপাম কিন্তু ঘূৰাই পালে সো ইট এডস টু দ্য চাৰ্ম অফ দ্য প্ৰেজেন্ট বটকে বস্তু এটা পালে ভাল লাগে নহয় তেনেকুৱা হৈ যাব বস্তুটো আৰু সেকেন্ডলি যদি আপোনালোকে কেছটো হাৰে আৰু 5 লাখ रुपीस আপোনালোকৰ দিব লগা হয় তথাপিও কিন্তু আপোনালোকৰ চিন্তা কৰিব লাগে একো নাই বিকজ আপোনালোকে অলৰেডি 5 লাখ টকা এটা যাব বুলি হেতু হিসাব কৰি থৈ দিছে প্ৰভিজন এটা বনাই থৈ দিছে হেতুকে কয় কনজাৰভেটিজম প্ৰিন্সিপাল যে আমি সদায় এন্টিসিপেটেড লসেস মানে যিবিলাক লসেস হ'ব পাৰে হওক বা নহওক হেতু পিছৰ কথা কিন্তু যিবিলাক লসেস আমাৰ হ'ব পাৰে হে লস বিলাকৰ কাৰণে আমি সদায় একাউন্ট কৰি বা প্ৰভিজন বনাই ৰাখিব লাগে কিন্তু যিবিলাক আমাৰ প্ৰফিট হে প্ৰফিট বিলাক আমি নোপোৱাৰ লগে কিন্তু কেতিয়াও ৰেকৰ্ড কৰিব নালাগে লস বিলাকে কৰিব লাগে ধৰক আমি কিবা এটা বস্তু
ভ্যালুয়েশন হৈছে ভ্যালুয়েশনটো হোৱাৰ ফলত ধৰা কি আমি কিবা এটা এই মাটি টুকুৰা কথাই কৈছো আমি 1 লাখ টকা 2000 চনত কিনি থৈছিলো এটা সেইখিনি কাৰোবাক বেছিম সেইটো আমাৰ ইনভেষ্টমেন্ট আছিলে আমি 15 লাখ টকা প্ৰফিট পাম এতিয়া মাটিখিনি ভ্যালু হৈছে 16 লাখ টকা কিন্তু আমি যেতিয়ালৈকে আমি ভাবিছোহে বেছিম বুলি এটা পাই নচোন আগতে লেট আছ সেল দিস প্লট অফ ল্যান্ড ফাৰ্ষ্ট আমি বস্তুখিনি সেল কৰাৰ পিছত যেতিয়া হে প্লট অফ ল্যান্ড টু এগেইনষ্টত পইচাটো ৰিয়েলাইজ কৰিম তেতিয়াহে আমি ৰেকৰ্ড কৰিম প্ৰফিটৰ ক্ষেত্ৰত কিন্তু আমি অলপমান কনজাৰভেটিভ আমি ওভাৰষ্টেট নকৰো আনটিল এণ্ড আনলেছ উই ৰিচিভ দ্যাট এমাউন্ট কিন্তু এক্সপেন্সৰ ক্ষেত্ৰত উই আৰ ইজি আমি এক্সপেন্স বিলাক আমি খুব এই প্ৰুডেন্টলি চাওঁ যে না এক্সপেন্স হোৱাৰ লগে লগে আমি হেতু কি কৰিম যদি হওক বা নহওক কিন্তু যদি প্ৰবেবিলিটি থাকে আমি এটা পসিবিলিটি বনাই থম যে এক্সপেন্স হ'ব পাৰে কিন্তু হেৰি ক্ষেত্ৰত এক্সপেন্সৰ ক্ষেত্ৰত আমাৰ তেনেকুৱা নহয় প্ৰফিটৰ ক্ষেত্ৰত তেনেকুৱা নহয় প্ৰফিটটো আমি তেতিয়াহে ৰেকৰ্ড কৰিম যেতিয়া আমি প্ৰফিটখিনি ৰিয়েলাইজ কৰিম ৰিয়েলাইজ নকৰালৈকে আমি প্ৰফিটখিনি ৰেকৰ্ড নকৰো এটো হৈছে প্ৰিন্সিপল অফ কনজাৰভেটিজম মুভিং এহেড আৰু এটা প্ৰিন্সিপল আমাৰ এখিনিতে আহে that is the principle of full disclosure মানে হৈছে এতিয়া চক মই আপোনালোকক এখিনিতে এটা কথা কৈ থওঁ users of accounting information এটা চক এতিয়া আপোনালোকে users of accounting information তাৰ মানে যিবিলাক একাউন্টিং ইনফৰমেশন থাকে সেইবিলাক কাক কাক প্ৰয়োজন হয় কাক কাক লাগে who needs this accounting information মই এখিনি কৈ দিছো এটা কোম্পানীয়ে যেতিয়া একাউন্টিং ইনফৰমেশন বিলাক পাবলিশ কৰে এখিনি কাক কাক লাগিব পাৰে সবকে প্ৰথমতে কোম্পানীক নিজকে লাগিব কিছুমান ডিসিজন লবলৈ কোনবিলাক এৰিয়াছত ইমপ্ৰুভমেন্ট লাগে বা না লাগে প্ৰফিট লস কিমান হৈছে ভবাৰ মতে হৈছে নে নাই বা কিবা ইমপ্ৰুভমেন্ট লব লাগিব গতিকে সবকে প্ৰথমতে আমি ম্যানেজমেন্ট বুলি লিখিছো কোম্পানীৰ যেটো ম্যানেজমেন্টকে ইনফৰমেশন খিনি লাগিব সেকেন্ড কথা ম্যানেজমেন্টৰ উপৰিও এমপ্লয়িজ বিলাকে কেতিয়াবা বিচাৰিব পাৰে তেওঁলোকে যোনটো অৰ্গানাইজেচনত দিনৰাতি কাম কৰি আছে সেই অৰ্গানাইজেচনটোৰ ফাইনান্সিয়েল পাৰফৰমেন্স কেনেকুৱা জানিব বিচাৰিব পাৰে তৃতীয়তে কাক লাগিব পাৰে শ্বেয়াৰ হোল্ডাৰ্স যিবিলাক কোম্পানী শ্বেয়াৰ হোল্ডাৰ্স থাকে বা ইনভেস্টৰ্স বুলি মই কৈছো যোনবিলাকে কোম্পানীত ইনভেষ্ট কৰে তেওঁলোককো লাগিব পাৰে তাৰ পিছত ক্ৰেডিটৰ্স মানে হৈছে যিবিলাকে কোম্পানীক পইচা ধাৰত দিয়ে and there is a difference between the term shareholders and creditors এটো একে বুলি নাভাবিব both are different shareholders বিলাকক আমি মালিকী সত্ত্ব দিও they are given ownership partial ownership পুৰা নহলো আমি আধা আধা ownership তেওঁলোকক দিও কিন্তু creditors বিলাকক ওনাৰ নহয় ধৰক shareholders বিলাকে তেওঁলোকক ডিভিডেন্ড দিব লাগে আমি যে তেওঁলোকে যেতিয়া মই এটা লিখি দিছো আপোনালোকক shareholders বিলাকক আমি কি দিব লাগে shareholders বিলাকক কোম্পানীয়ে কি ৰিটাৰ্ণ দিব লাগে আলটিমেটলি তেওঁলোকেও তো আপোনাৰ শেয়াৰ কিনিছে বা আপোনাৰ কোম্পানীত ইনভেষ্ট কৰিছে গতিকে তেওঁলোকে তাৰ বিনিময়ত কি বিচাৰিব ডিভিডেন্ড বিচাৰিব ডিভিডেন্ড মানে হৈছে কি প্ৰফিটৰ পাৰ্টস অফ প্ৰফিট when they are given to shareholders it is called dividend আৰু তাৰ পিছত ক্ৰেডিটৰ্স বিলাকে কিন্তু আমি কি দিব লাগে ক্ৰেডিটৰ্স বিলাকক আমি দিব লাগে ইন্টাৰেষ্ট কি দিব লাগিব ইন্টাৰেষ্ট now what is the difference between interest and dividend মানে হৈছে যে মই মোৰ কোম্পানীটোৱে যদি প্ৰফিট আৰ্ন কৰিছে তেতিয়া হলে মই শ্বেয়াৰ হোল্ডাৰ্স বিলাকক দিম কিন্তু মোৰ কোম্পানীটোৱে যদি প্ৰফিট আৰ্ন কৰিব পৰা নাই তেতিয়া হলে মই তেওঁলোকক ৰিটাৰ্ণ নিদিও তাৰ মানে ইয়াত এটা ৰিস্ক ফেক্টৰ আছে আৰু নাথাকিব কিয় তেওঁলোক ওনাৰ বিলাকটো ৰিস্ক লবই লাগিব কিন্তু ইয়াতে এটা কথা আছে কোম্পানীটোৰ পাৰফৰম্যান্স প্ৰফিট যদি বেছি হৈ যায় ভবাতকে বা যেটো আপোনালোকে এন্টিসিপেট কৰিছিলে তাতকে বাঢ়িছে বা সিগনিফিকেন্টলি প্ৰফিট বেছি হৈছে বুলি যদি মই কওঁ তেতিয়া কিন্তু এই শ্বেয়াৰ হোল্ডাৰ্স বিলাকৰ ৰিটাৰ্ণটো কি হ'ব বাঢ়ি গৈ থাকিব কিহৰ ফলত বাঢ়িছে কাৰণ তেওঁলোকে ৰিস্ক লৈছিলে যে that is the reward for the risks that they have taken তাহাঁতি ইনভেষ্ট কৰিছে যেটো ৰিস্ক কোম্পানী বিলাকৰ তেওঁলোকৰ ভোটিং ৰাইটস থাকে সেইকাৰণে আমি তেওঁলোকক পাৰ্ট ওনাৰ্স বুলি কওঁ গতিকে তাৰ বিনিময়ত তেওঁলোকে ডিভিডেন্ড পাব কিন্তু ক্ৰেডিটৰ্স বিলাকৰ they are not concerned about the profit তেওঁলোকৰ কথাটো হৈছে যে আমি আপোনালোকক পইচা ধাৰত দিছো তাৰ বিনিময়ত আমাক কিবা এটা বস্তু ইন্টাৰেষ্ট লাগিবই আপোনালোকে প্ৰফিট কৰক বা নকৰক that is your lookout গতিকে হেতু হৈছে ফিক্সড আমি যেটো দিব লাগে সেইকাৰণে হেতুক আমি ইন্টাৰেষ্ট বুলি কওঁ বাৰু যেকি নহওক কামিং ব্যাক টু দ্য ইউজাৰ্স ম্যানেজমেন্টক লাগিব এমপ্লয়িজক লাগিব তাৰ পিছত আপোনাৰ শ্বেয়াৰ হোল্ডাৰ্সক লাগে ক্ৰেডিটৰ্সক লাগে তাৰ পিছত আৰু কাক লাগিব পাৰে গভৰ্ণমেণ্টক লাগিব পাৰে ভেৰি ইম্পৰ্টেন্ট কোম্পানীজ বিলাকে যেতিয়া কাম কৰে কিছুমান গভৰ্ণমেণ্ট নিয়মাৱলী মানি চলিব লাগে ৰুলছ এণ্ড ৰেগুলেশনছ মানিব লাগে গতিকে আপোনালোকৰ কোম্পানীৰ ফাইনান্সিয়েল ইনফৰমেশন কেনেকুৱা কিটো জনাত গভৰ্ণমেণ্টটো ইন্টাৰেস্টেড এটো কাৰণে যে তোমালোকৰ যদি প্ৰফিট ইমান হৈছে তোমালোকে সোসাইটিৰ নামত কিমান স্পেন্ড কৰিছা দেখুৱা আমাক গতিকে সেই তথ্যখিনি জানিবৰ কাৰণে আমি কম যে ইউজাৰ্স অফ একাউন্টিং ইনফৰমেশন বহুত আপোনালোকে নোট লৈ থব পাৰে এখিনি ম্যানেজমেন্টও হ'ব পাৰে এমপ্লয়িজ হ'ব পাৰে শ্বেয়াৰ হোল্ডাৰ্স হ'ব পাৰে ক্ৰেডিটৰ্স হ'ব পাৰে বা গভৰ্ণমেণ্টও হ'ব পাৰে তো देयर आर ভেৰিয়াস ইউজাৰ্স অফ একাউন্টিং ইনফৰমেশন that we might know এতিয়া সবকে বহুতখিনি কথা জানিব লাগে নাও কামিং ব্যাক টু আৱাৰ প্ৰিন্সিপল আমি কোনটো প্ৰিন্সিপলৰ কথা পঢ়িছিলো আমি প্ৰিন্সিপলটোৰ কথা যোনটো পঢ়ি আছিলো হেতু হৈছে ম্যাচিং প্ৰিন্সিপল ফুল ডিসক্লোজার প্ৰিন্সিপল
এটা এজ পাৰ প্ৰিন্সিপালছ অফ ফুল ডিসক্লোজাৰ আমি কি কৰিব লাগিব আমি যেতিয়া নিজৰ একাউণ্টছ বা পাবলিশ কৰিম বা একাউণ্টিং ইনফৰমেশ্যন নিজৰ ৱেবছাইটত বা পেপাৰত নিউজ পেপাৰত পাবলিশ কৰিম আমি তাতে কমপ্লিট ইনফৰমেশ্যন দিব লাগিব আদাৰৱাইজ ইনফৰমেশ্যন আধা ধৰুৱা হলে ইট উইল ইম্পেক্ট দ্য ডিচিজন মেকিং যদি আমি পুৰা নেদেখাও যে আমাৰ কোম্পানীটোৰ এগেইনষ্টত এটা লছুট হৈ আছে আমি 5 লাখ টকা এটা হেৰাবও পাৰো সেই ইনফৰমেশ্যনটো যদি আমি নোট হিচাপে লিখি নিদিও তেতিয়া ধৰক মই এটা প্ৰসপেক্টিভ ইনভেষ্টৰ মোৰ হাতত দুটা কোম্পানী আছে কোম্পানী এ আৰু বি কথাটো ভালকে ভাবিব আমি সকলোৱে এটা কোম্পানীত ইনভেষ্ট কৰিব খুজিছো আৰু আমাৰ হাতত দুটা কোম্পানী আছে মানে দুটা কোম্পানীজত আমি ইনভেষ্ট কৰিব পাৰো কোম্পানী এ কোম্পানী বি কোম্পানী এ এৰ এগেইনষ্টত এটা লছুট লাগি আছে আৰু তেওঁলোকে পাবলিছত হেতু ইনফৰমেশ্যন দিয়া নাই যে উই আৰ কাৰেন্টলি ফেচিং এ লছুট আমাৰ 5 লাখ रुपीस এটা লছ হ'ব পাৰে এতিয়া আমি হেখিনি ইনফৰমেশ্যন যদি নাজানো ইফ ইউ ডোন্ট নো দ্যাট ইনফৰমেশ্যন তেতিয়া প্ৰবলেমটো কি হ'ব আমি আধা পুৰি গুটি ইনফৰমেশ্যন গম নোপোৱাকে কিবা এটা কোম্পানীত নিজৰ হাৰ্ড এণ্ড মানিখিনি ইনভেষ্ট কৰি দিলো যেটো আমি পিছত গৈ পেলাই আমি গম পালে আকৌ হেতু প্ৰটেষ্ট হ'ব কোম্পানী মেনেজমেন্টৰ কাৰণে বিপদ আহিব যে আপোনালোকে আগতে কিয় নকলে আকৌ কেसेस বাঢ়িব তাৰ ওপৰত গতিকে তেনেকুৱা সিচুৱেশনছ বিলাক বা ফিউচাৰ ক্লাশেছ পটেনশিয়াল ক্লাশেছ বোৰ এভয়েড কৰিব কাৰণে আমি কি কৰো আমি কওঁ যে দিস প্ৰিন্সিপালছ এই প্ৰিন্সিপালটোৱে কয় প্ৰিন্সিপাল অফ ফুল ডিসক্লোজাৰ যে গুটেখিনি বস্তু আপোনালোকে ভালকে লিখি দিব যদি সব বস্তু নাম্বাৰছত এক্সপ্ৰেছ কৰিব নোৱাৰে তথাপিও কথা নাই তলত আপোনালোকে নোট হিচাপেও পাস কৰি দিব পাৰে যে পাস ইনফৰমেশ্যন অল এভৰিথিং শুড বি disclose all relevant information তাৰ মানে all the relevant information should be disclosed আৰু এই প্ৰিন্সিপালটো that is the principle of full disclosure এই প্ৰিন্সিপালটো আমাক এটো কথাই কয় now moving ahead matching principle মানে কি আমি যে আগতে বা কিতাবা ম্যাচ এটা ফলোইং পাও এটোৰ লগত এটো ম্যাচ কৰিব লাগে সেই একটা কনটেক্সটতে কিন্তু ইউজ কৰা গৈছে কিন্তু আমি ম্যাচ কি কৰিম revenue বা income with expenses for example matching principle to কি কয় মই এটা এক্সাম্পল দিছো যে আপোনালোকে যোনটো পিৰিয়ডত কিবা এটা ইনকাম আৰ্ন কৰিছে সেই ইনকামটো আৰ্ন কৰিব কাৰণে আপোনালোকৰ কিমান এক্সপেন্স বা এক্সপেন্ডিচাৰ হৈছে সেইটো সেই একটা পিৰিয়ডতে ৰিলেট কৰিবলৈ চেষ্টা কৰক তেতিয়া ফাইনান্সিয়েল ইনফৰমেশ্যন খিনি বেছি একুৰেট হয় এটা ভালদৰে বুজুৱে বস্তুটো ধৰক ইউ আৰ পেইং স্যালাৰি টু ইউৰ এমপ্লয়িজ আপোনালোকে নিজৰ এমপ্লয়িজ বিলাকক স্যালাৰি পে কৰিছে বা এটা কোম্পানী আমি এটা কোম্পানী আমাৰ ম্যানেজমেন্টত আমাৰ স্যালাৰি বিলাকক আমি স্যালাৰি পে কৰিছো গতিকে পেমেন্ট অফ স্যালাৰি এটা কোম্পানীৰ কাৰণে এক্সপেন্স হয় নে নহয় ডেফিনেটলি হয় কাৰণ আমি এমপ্লয়িজ বিলাকক কি কৰিছো তেওঁলোকৰ কামখিনিৰ বিনিময়ত তেওঁলোকক দৰমহা দিছো বা পইচা দিছো স্যালাৰি দিছো এতিয়া সেই স্যালাৰিটোৰ বিনিময়ত আমি কি পালো what have we received we have paid salaries to the employees for the month of December আৰু ডিসেম্বৰৰ স্যালাৰিটো আমি আগতে দিলো ডিসেম্বৰ মাহত কিন্তু তেওঁলোকে যেটো কাম কৰিব লাগিছিল হেতু ধৰক জানুৱাৰী মাহত আমি ৰিজাল্টটো পাইছো গতিকে সেই তেনেকে যদি আমি হিসাববিলাক থৈ দিও প্ৰবলেম হ'ব আমি চাব লাগিব যে ডিসেম্বৰ মাহৰ স্যালাৰিটো এগেইনষ্টত আমি ডিসেম্বৰ মাহত কিমানখিনি কাম পালো তেওঁলোকৰ what was the output that they have given us আমি তো ইনপুট দিছো তেওঁলোকৰ স্যালাৰিটো তাৰ বিনিময়ত যেটো ইনপুট হৈছে সেই মাহতে at the same accounting period we match income with expenses in the same period মই লিখি দিছো in the same period তো দেই এটো খুব ইম্পৰ্টেন্ট match income with expenses in the same period তাৰমানে কি একটা পিৰিয়ডতে যদি আমি ম্যাচ কৰিব পাৰো তেতিয়া হে ম্যাচিং প্ৰিন্সিপালটো কাম দিয়ে তাৰমানে আপুনি কিবা এটা এক্সপেন্স হৈছে তাৰ এগেইনষ্টত ৰেভিনিউ কি বা কিবা এটা ৰেভিনিউ আৰ্ন কৰিছে তাৰ এগেইনষ্টত এক্সপেন্স কি সেই বস্তুখিনি ম্যাচ কৰিব লাগিব তেতিয়া হে আমাৰ ফাইনান্সিয়েল ইনফৰমেশ্যনবিলাক একুৰেট হ'ব আমি এতিয়া এইবিলাক থিওৰিটিক্যাল ব্যাকগ্ৰাউণ্ড হে কৰি আছো পিছত কিন্তু যেতিয়া আমি প্ৰ্যাকটিক্যাল সামস কৰিম তেতিয়া আপোনালোকে এই ৰেলেভেন্সখিনি বৰ ধুনিয়াকে স্বতঃস্ফূৰ্তভাৱে উজলি উঠিব আপোনালোকে চাব পাৰিব যে ওকে ম্যাচিং প্ৰিন্সিপালটো হে তাতে কাম আমি যে পঢ়িছিলো ইয়াত কামত আহিছে বা ফুল ডিসক্লোজাৰটো ওকে এই কাৰণে আমি ফুল ডিসক্লোজাৰটো কৰিছিলো পিছত আপোনালোকে গম পাব এতিয়া আপোনালোকে জাস্ট মেইন প্ৰিন্সিপালছখিনি মনত ৰাখিব আৰু তাৰ কি পইণ্টছখিনি চাব কাৰণ এমসিকিউ খিনি কেনেকৈ আহিব যে the principle which states that assets should be recorded at their historical cost is এটা আপোনালোকে ককছনি গুটেকিটা প্ৰিন্সিপালৰ মাজত হিষ্টৰিক্যাল কষ্টৰ কথা কোনটো প্ৰিন্সিপালে কৈছে কষ্ট প্ৰিন্সিপালে কৈছে গতিকে আপোনালোকে কষ্ট প্ৰিন্সিপালটো তাতে ঠিক কৰিব পাৰিব গতিকে তেনেকুৱা ধৰণৰ কথা মুভিং আহেড ৰেভিনিউ ৰিকগনিশ্যন আৰু এক্ৰুৱেল যেটো প্ৰিন্সিপাল আছে এই দুইটাৰ মাজত অকমান সিমিলাৰিটি আছে মই দুইটা সামৰাই পেলাই একেলগে ক'ব খুজিছো ৰেভিনিউ ৰিকগনিশ্যন প্ৰিন্সিপাল ৰেভিনিউ মানে কি ৰেভিনিউ মানে হৈছে for layman's let us consider revenue as income only revenue to আমি income বুলিয়ে ধৰিছো as of now the revenue recognition principle টো কি কয় suppose imagine কৰক আমি আজি আমাৰ এটা ইলেক্ট্ৰনিক্সৰ দোকান আছে আমি এসি এটা আজি সেল কৰিলো
কিন্তু we have sold the AC on credit. আমি পইচাটো ইমিডিয়েটলি পোৱা নাই, আমি ক্ৰেডিটত বেচিলো বা যিকোনো বস্তুতে ক্ৰেডিটত বেচিলো, পইচাটো আমি অহা মাহত পাম। কিন্তু আমি যিহেতু সেলটো এটো মাহতে কৰিলো, আমি কিন্তু আজিয়ে নিজৰ বুকস অফ একাউণ্টত সেল কৰিলো বুলি লিখি থব লাগিব, কিয়নো তেতিয়াহে কোম্পানীটোৰ একচুৱেল ফাইনেন্সিয়েল হেল্থটো ফুটি উঠিব। যদি আমি এটো মাহত নধৰতে ইউজাৰ্স বিলাকে বা ম্যানেজমেন্টে ভাবিব যে ওকে এটো ডিসেম্বৰ মাহত মানে এটাও এসি আমাৰ সেল নহলে, কিন্তু সঁচা কথাটো সেইটো নহয়। সঁচা কথাটো হৈছে যে ডিসেম্বৰ মাহত আমি সেল কৰিছো, 5টাকে এসি ইউনিট সেল কৰিছো, কিন্তু সবৰে গুটেকিতে সেল হৈছে ক্ৰেডিটত, আৰু ডাঙৰ ডাঙৰ বিজনেছ ৱৰ্ল্ডৰ ক্ৰেডিটত সেল হোৱাটো খুবই এটা সাধাৰণ কথা, অৰিজিনেল থিং। তো ক্ৰেডিটত যদি আমি সেল কৰিছো, গতিকে তাৰ মানে সেল হৈছে, আমি বস্তুটো পিছত ৰিয়েলাইজ কৰিম। বা মই এসি কথাটো খুব নিজৰ সন্মুখত এসিটো দেখি আছো কাৰণে তেনেকে কৈছো, বেলেগ কথা যিকোনো কথা, ইউ কেন টেক এনি ৰেন্ডম এক্সাম্পল অফ এনি বিগ এছেট। আমি সৰু বস্তু এটাও যদি বেচিলো বা আমি এক মাহৰ পিছত বা 2 মাহৰ পিছত ক্ৰেডিটত পাম বুলি কাস্টমাৰজনক কৈ দি পঠালো, কিন্তু আমি সেলটো কৰিছো, এই ইউনিট সেল সোল, আমাৰ ইনভেন্টৰী এফেক্ট হৈছে, আমাৰ ষ্টকৰ পৰা বস্তু মাইনাস হৈ গৈছে। আমাৰ ডেটাবেছত আমি যিবিলাক ষ্টক মেইনটেইন কৰো, সেই ষ্টকৰ পৰা আমাৰ বস্তু কিন্তু মাইনাস হৈ গৈছিল, ইউ নো ইনপুটস অফ ষ্টক ইজ ডিডাক্টেড। গতিকে সেই বস্তুটো সাপোৰ্ট কৰিবৰ কাৰণে আমি যেতিয়াই বস্তুটো আমাৰ পৰা ওলাই গৈছে যে আমি সেল হৈছে বুলি ৰেকৰ্ড কৰিব লাগিব, কাৰণ তাৰ মানে সেল হৈছে মানে কি আমি ইনকাম এটা পাম, পটেনশিয়াল ইনকাম এটা আমাৰ জেনাৰেট হৈছে। গতিকে সেই প্ৰিন্সিপালটোকে কয় ৰেভিনিউ ৰিকগনিশ্যন প্ৰিন্সিপাল। এতিয়া আগুৱাই পেলাই আৰু এটা প্ৰিন্সিপাল, মানে ইয়াতে দিছো ৰিকগনাইজ, কি পইণ্টটো লিখি দিছো, ৰিকগনাইজ ৰেভিনিউ when occurred, not necessarily when realized. আপোনালোকে সেল কৰিছে, লগালগ পইচা পাইছে, লগালগ ৰেকৰ্ড কৰিছে, দ্যাট ইজ ফাইন, মানে সেল কৰাৰ লগে লগে ৰিয়েলাইজ কৰি দিছে, তেতিয়াতো ৰেকৰ্ড কৰিবই। কিন্তু যদি লগালগ কেশ পোৱাও নাই, কেশ ৰিয়েলাইজ কৰা নাই, তথাপিও কিন্তু আপোনালোকে ৰিকগনাইজ কৰিব লাগিব। সেইটো কাৰণে মই লিখিছো ৰিকগনাইজ ৰেভিনিউ when occurred, যেতিয়া আপোনালোকে সেলটো হৈ যায় তেতিয়া ৰেকৰ্ড কৰিব, নট নেসেসাৰিলি when received, কেশ পোৱালৈকে বাট চাই নাথাকিব ৰেকৰ্ড কৰিবৰ কাৰণে। নেক্সট একুৱেল প্ৰিন্সিপাল। এতিয়া একুৱেল প্ৰিন্সিপালটো আৰু ৰেভিনিউ প্ৰিন্সিপালটোৰ মাজত মই অলপ সিমিলাৰিটি আছে বুলি আপোনালোকক কৈছো ধৰি, এতিয়া সিমিলাৰিটিখিনি মই বুজাই দিওঁ। সিমিলাৰিটিটো কি হয় যে একুৱেল প্ৰিন্সিপাল আৰু ৰেভিনিউ ৰিকগনিশ্যন প্ৰিন্সিপালটো ভিতৰত দুইটাই একুৱেল প্ৰিন্সিপালটোৱে দুটা বস্তুৰ কথা কয়, এটা হৈছে ৰেভিনিউ প্লাছ এক্সপেন্সেছ, ৰেভিনিউ প্লাছ এক্সপেন্ডিচাৰৰ কথাটোও কয়, আৰু ৰেভিনিউ ৰিকগনিশ্যনটো কিন্তু অকল ৰেভিনিউৰ কথা কয়, সেইটোৱে ডিফাৰেন্স। তাৰমানে একুৱেল প্ৰিন্সিপালটো কি কয় যে ৰেভিনিউখিনি তোমালোকে যেতিয়া পোৱা তেতিয়া ৰেকৰ্ড কৰিবা, সিমিলাৰ উইথ ৰেভিনিউ। এক্সপেন্সৰ কথা কৈছে যে এক্সপেন্সটো আমি যেতিয়া আমাৰ ইনকার হয়, তো সাপোজ আমি 2 মাহৰ পিছত ইমানখিনি এমাউন্ট আমি পে কৰিব লাগিব, বা এটো এটা আমি সাপোজ যে ওয়ারেন্টি, আমি কিবা এটা এসি খিনি যে বেচিলো, এটা এসি এগেইনষ্টত আমি ধৰি থব পাৰো যে 5টা এসি যদি বেচিছো, আমি 5টাৰ এসিৰ ভিতৰতে ওয়ারেন্টি ক্লেইম আহিব পাৰে। যদি ওয়ারেন্টি ক্লেইম আহে মানে কি, আমি কোম্পানীৰ ৰিপ্ৰেজেন্টেটিভ, আমি এটো ঠিক কৰি দিব লাগিব, গ্যাৰেন্টি হওক বা ওয়ারেন্টি ক্লেইম সেটেলমেন্টস বিলাক হওক। এটা আমি যদি এটো ভাবিছিলো যে নাই সেটেলমেন্ট নাহে, একো প্ৰভিজন, সেইটো কৰিব নালাগে। আমি তেতিয়া আগতেই 5টা এসি বেচাৰ লগে লগে তাৰ লগত ৰিলেটেড ওয়ারেন্টি ক্লেইমছ খিনি যিখিনি আছে সেইখিনি এক্সপেন্ডিচাৰ লিখি যাব লাগে। যদি এক্সপেন্স হলটো হলে, যদি নহয় দ্যাট এমাউন্ট ক্যান বি ইউজ ফৰ সাম আদাৰ পারপাস। সেইটো হৈছে একুৱেল প্ৰিন্সিপালৰ কনসেপ্টটো। একুৱেল বেচিছে কয় যে ৰেভিনিউ এণ্ড এক্সপেন্স বিলাক লগালগ যেতিয়া অকাৰ হয় তেতিয়া লিখিব। এতিয়া মই অকাৰ ৱৰ্ডটো ইউজ কৰিছো, মন কৰিব অকাৰ আৰু ট্ৰানজেকশন হোৱা দুটা, অকাৰ মানে হৈছে ট্ৰানজেকশন হোৱা, আৰু ক্যাশ ৰিসিভটো মানে ট্ৰানজেকশন হোৱাটো নুবুজায়। মই যদি আজি আপোনাক এটা বস্তু বেচিলো বা কোবৰ পৰা এটা ক্ৰেডিটত বস্তু কিনিছো, মই ক্যাশ নিদিব পাৰো লগালগ, বাট দ্যাট ডাজন্ট মিন যে ট্ৰানজেকশন হোৱা নাই। ট্ৰানজেকশন হৈছে, মই ক্যাশটোহে লগালগ দিয়া নাই, ট্ৰানজেকশন কিন্তু হৈছে। গতিকে সেইটো বুকস অফ একাউণ্টত ৰেকৰ্ড হ'ব লাগে, সেইটো কথাই একুৱেল প্ৰিন্সিপালটোৱে কয়। মুভিং এহেড, ৰিলায়েবিলিটি। ৰিলায়েবিলিটি খুব এটা সিম্পল প্ৰিন্সিপাল বুজিবলৈ। দ্য ৱৰ্ড ইটসেল্ফ সিগনিফাইজ অৰ throws light on the meaning actually. Reliability means that accounting principles should be free from biasness and they should be reliable. It states that whatever accounting information is presented in the books of accounts, they should be reliable. Reliable কিয় হ'ব লাগিব? Because যদি reliable নহয়, তেতিয়া আমাৰ যিবিলাক ইনফৰ্ম পটেনশিয়াল ইনভেষ্টৰ্স আছে বা মেনেজমেন্ট আছে, সঠিকভাৱে আপোনাৰ কোম্পানীটোৰ কথা গম পাইছে নেকি? নাই পোৱা। আপুনি যদি ভুল তথ্য দিছে আপোনালোকৰ ইনকাম টেক্সৰ পৰা বাচিবৰ কাৰণে নিজৰ কোম্পানীৰ সেলছ ফিগাৰবিলাক অলপ কমাই পেলাই দেখুৱাইছে, গতিকে দ্যাট মিন্স উই আৰ নট কনফাৰ্মিং উইথ দ্য প্ৰিন্সিপল অফ ৰিলায়েবিলিটি। একাউণ্টিং প্ৰিন্সিপলছ বিলাক ৰিলায়েবল হ'ব লাগিব, আৰু ইয়াতে এথিক্সৰ কথা আহি পৰে। মই ইয়াতে আপোনালোকক কিছুমান কথা ক'ব খুজিছো। ইয়াতে এটা চাব, কোৱালিটেটিভ characteristics of accounting information.
কি লিখিছো ইয়াতে মই হেডিংটো কোৱালিটেটিভ ক্যাৰেক্টাৰিষ্টিক্স অফ কোৱালিটেটিভ আৰু কোৱান্টিটেটিভ দুটা এস্পেক্ট থাকে কোৱালিটেটিভ মানে হৈছে উইদাউট নাম্বাৰছ কোৱালিটেটিভ মানে ইন জেনাৰেল তেওঁলোকৰ একাউন্টিং ইনফৰমেশনৰ ফিচাৰ্স বিলাক কি হ'ব লাগে সবতকৈ প্ৰথমতে তাৰ ফিচাৰ্স হ'ব লাগে যে একাউন্টিং ইনফৰমেশন শুড বি ৰিলায়েবল মানে বিশ্বাসযোগ্য হ'ব লাগিব ভৰসা কৰিব পৰা হ'ব লাগিব এনেকুৱা নহয় যে কোনেবা বনাইছে আমি কাৰণ আমি পাব্লিকলি যদি নিজৰ পইচা কোনোবা এটা কোম্পানীত ইনভেষ্ট কৰিছো কিহৰ ভিত্তিত ইনভেষ্ট কৰিছো তেওঁলোকৰ ফাইনান্সিয়েল ইনফৰমেশনৰ ভিত্তিত আমি আমাৰ হাৰ্ড আৰ্ন পইচাখিনি কোম্পানীত ইনভেষ্ট কৰিছো নহয় জানো গতিকে তেনেকুৱা ক্ষেত্ৰত আমি এইটো মানিয়ে ল'ব লাগিব যে কোম্পানীয়ে যিখিনি ইনফৰমেশন আমাক দেখাইছে সেইখিনি ৰিলায়েবল হ'ব লাগিব গতিকে ফাৰ্ষ্ট ক্যাৰেক্টাৰ হৈছে ৰিলায়েবল দুই নম্বৰটো হৈছে আন্ডাৰষ্টেণ্ডেবল তাৰমানে যিখিনি ক্যাৰেক্টাৰিষ্টিক একাউণ্টত আছে সেইখিনি আমি বুজি পাইছো নে নাই খুব ইম্পৰ্টেন্ট কথা মই একাউন্টিংৰ যেতিয়া যোৱাবাৰৰ ক্লাছটোত আপোনালোকক একাউন্টিং হোৱাট ইজ একাউন্টিং বুজাইছিলো তাতে লিখা আছে যে একাউন্টিং ইনফৰমেশন শুড বি আন্ডাৰষ্টেণ্ডেবল কিয়নো বহুত মানুহ নন কমাৰ্চ বেকগ্ৰাউণ্ডৰ বা কমাৰ্চ বেকগ্ৰাউণ্ডৰ হলেও আমি যেতিয়া বহুতবিলাক নাম্বাৰছ একেলগে দেখা পাওঁ একেলগে সামগ্ৰী থকা একো বুজি নাপাওঁ আমি বেলেঞ্চ শ্বীট এখন যদি পটকে আপোনালোকক 5 বছৰৰ এটা ভাৰ্টিকেল ফৰ্মেটত দি দিয়ে আমি সেইটো ইনফৰমেশন ডিৰাইভ কৰোঁতে বহুত সময় লাগিব গতিকে তেনেকুৱা এটা কমপ্লেক্স ইনফৰমেশন বা নাম্বাৰেৰে ভৰি থকা ইনফৰমেশন এটা যদি সাধাৰণ লেংগুৱেজত আমাক প্ৰেজেন্ট কৰা যায় যে অমুক অমুক তাৰিখে কোম্পানীটোৰ পাৰফৰমেন্স এনেকুৱা আমাক সেইটোহে লাগে যে কোম্পানীটো ভাল পজিশ্যনত আছে বা বেটাৰ পজিশ্যনত আছে নে নাই তাৰ ওপৰত ডিসিজন লৈ পেলাই আমি নিজৰ পইচাখিনি ইনভেষ্ট কৰিম গতিকে বস্তুটো সিম্পল তাত বেছি কমপ্লেক্স ইনফৰমেশন আমাক নালাগে গতিকে সেই কাৰণে আমি কওঁ যে যিবিলাক একাউন্টিং ইনফৰমেশন পাব্লিকলি এভেইলেবল হৈছে সেইবিলাক আন্ডাৰষ্টেণ্ডেবল হ'ব লাগিব মানে বুজি পোৱা হ'ব লাগিব প্ৰথমটো হৈ গ'ল ৰিলায়েবল দুইটো হৈ গ'ল আন্ডাৰষ্টেণ্ডেবল আৰু তৃতীয়তে আৰু এটা আহে কম্পেয়াৰেবল তাৰমানে আপোনালোকে যিবিলাক একাউন্টিং ইনফৰমেশন পাইছে ধৰক কোম্পানীটোৰ এই বছৰৰ ইনফৰমেশনখিনি যোৱা বছৰৰ লগত আপোনালোকে কম্পেয়াৰ কৰিব পাৰিছে নে নাই যোৱা বছৰৰ একাউন্টিং ইনফৰমেশনখিনি তাৰ আগৰ বছৰ মানে ইউজুৱেলি অকল এক বছৰ নহয় কিন্তু 1 2 3 বছৰ মানে ইনফৰমেশন যদি আপোনালোকে একেলগে পাই যায় তেতিয়া ডিসিজন মেকিংটো আপোনালোকৰ খুব বেছি ভাল হয় যেনেকৈ এটা সৰু এক্সাম্পল দিছো এটা ষ্টুডেন্টৰ যদি আপোনালোকে ৰিজাল্ট পায় এই বছৰ যদি ৰিজাল্ট পালে তাৰ 94% বা ষ্টুডেন্টটো খুব ভাল আমি যদি অকল 94% পাওঁ গুড ভাল মাৰ্ক স্কোৰ কৰিছে তাৰ পটেনশিয়াল আছে ভাল ল'ৰা 94% কিন্তু আমি যদি তাৰ আগৰ দুবছৰৰ ৰিজাল্ট পাওঁ কি 98 97 পাইছিলে এবাৰ যদি 94 পাইছে তাৰ মানে আমাৰ ডিসিজন সোৱা পাৰ্সপেক্টিভটো অলপ চেঞ্জ হ'ল ওকে তাৰ মানে 2-3% কমিছে আগতকে এই কম্পেয়াৰিবিলিটিটো আহি যোৱাৰ লগে লগে আমাৰ ডিসিজন মেকিং বিলাক বেছি এনৰিচড হয় আমি ভালকে ডিসিজন মেকিং বিলাক ল'ব পাৰো সেই কাৰণে একাউন্টিং ইনফৰমেশন বিলাকো আমি মানে বেছি কম্পেয়াৰেবল কৰিব পৰা হ'ব লাগে এইখিনি আমি চাব লাগিব ৰিলায়েবিলিটি আন্ডাৰষ্টেণ্ডেবিলিটি কম্পেয়াৰেবিলিটি হ'ব লাগিব আৰু ইয়াৰ লগে লগে আমি চাব লাগিব যে এইখিনি যিবিলাক ক্যাৰেক্টাৰিষ্টিক্স আপোনালোকক দিছো আমি ইনফৰমেশনৰ বস্তুবিলাক দিছো সেইবিলাক আপোনালোকে মন কৰিব যে কৰবাত নহয় কৰবাত দিজ আৰ ৰিলেটেড টু প্ৰিন্সিপলছ কাৰণ ৰিলায়েবিলিটিটো আমাৰ ডাইৰেক্টলি এটা প্ৰিন্সিপলৰ পৰা লোৱা গৈছে গতিকে আমি ইন এ নাটশেল ক'ব পাৰো যে হোৱাট আৰ দ্য ক্যাৰেক্টাৰিষ্টিক্স অফ একাউন্টিং ইনফৰমেশন আমি যিবিলাক একাউন্টিং ইনফৰমেশন আৰু একাউন্টিং ইনফৰমেশন বিলাক ক'ত থাকে where do we find accounting information will be available in company websites হয়নে তাৰ পিছত পাব্লিক প্লেটফৰ্মছ বুলি দিছো মই নিউজ পেপাৰছ হ'ব পাৰে বিভিন্ন ধৰণৰ ইনফৰমেশন আপোনালোকে পাব পাৰিব আৰু ইন হোৱাট ফৰ্ম কি ফৰ্মত থাকে মই ইয়াতে লিখিব খুজিছো যে পাব্লিক যিবিলাক ইনফৰমেশন থাকে সেই ইনফৰমেশন বিলাক আপোনালোকৰ কি ফৰ্মত থাকিব ইন হোৱাট ফৰ্ম যে একাউন্টিং ইনফৰমেশন বিলাক ঠিক আছে আমি গম পাইছো যে একাউন্টিং ইনফৰমেশন থাকিব কি ফৰ্মত ইন হোৱাট ফৰ্ম উইল দে বি এভেইলেবল ফৰ্ম গিটা মই আপোনালোকক কৈ দিছো দে উইল বি এভেইলেবল ইন ভেৰিয়াছ ফৰ্মছ such as number 1 বেলেন্স শীট থাকিব পাৰে cash flow statement থাকিব পাৰে এই বেলেন্স শীট cash flow statement কি হয় আপোনালোকে যদি এতিয়া ইমান ভালকে obviously বুজি নাপাব সেইবিলাক আমি পিছত কৰিম কিন্তু এতিয়া মানে জানি থাকক যে এইবিলাকে হৈছে সেইবিলাক বুক বা সেইবিলাক টুলস য'ত একাউন্টিং ইনফৰমেশন বিলাক কন্টেইন হৈ থাকে আৰু এই ইনফৰমেশন বিলাকে আমাক ইজি লেংগুৱেজত প্ৰেজেন্ট কৰি দিয়ে একাউন্টেন্টছ বিলাকে বা কোম্পানী মেনেজাৰ্ছ বিলাকে সেই কাৰণে আন্ডাৰষ্টেণ্ডেবল আৰু কম্পেয়াৰেবল যাতে হয় বস্তুখিনি গতিকে এইখিনি হৈছে কোৱালিটেটিভ ক্যাৰেক্টাৰিষ্টিক্স অফ একাউন্টিং ইনফৰমেশন আমি ঘূৰি যাওঁ আমি আগৰ স্লাইডটোলৈ এতিয়া আমাৰ স্লাইডটো যদি আমি ঘূৰি যাওঁ ইয়াতে পাম যে আমি ৰিলায়েবিলিটি হ'ব লাগিব ইনফৰমেশন ফ্ৰী ফ্ৰম বায়াসনেছ তাতে কোনো বায়াসনেছ থাকিব নালাগিব ফ্ৰী হ'ব লাগিব গোটেইখিনি বস্তু নেক্সটলৈ যাওঁ কনসিস্টেন্সি মানে হৈছে আমি যিবিলাক একাউন্টিং প্ৰেক্টিসেছ প্ৰত্যেক বছৰে ফলো কৰো বছৰ বুলি মই এটো কাৰণে ক'লো কাৰণ আমি ইউজুৱেলি ফাইনান্সিয়েল ইয়াৰ ফলো কৰো ইয়াতে যিবিলাক বছৰে বছৰে আমি একাউন্টিং প্ৰেক্টিসেছ ফলো কৰো কিবিলাক খুব আমি চেঞ্জ কৰি থাকিব নালাগে সঘনাই ধৰক আপুনি ৰিজাল্টৰ এক্সাম্পল দিছো আপোনালোকে বোলে সৰুৰ পৰা পাৰ্চেন্টেজ চাই আহিছে আপোনালোকৰ ল'ৰা ছোৱালী বোলে ক্লাছ 1 ত কি 75% পালে ক্লাছ 2 ত 80% পালে ক্লাছ 3 ত আকৌ 60% পালে ক্লাছ 4 ত আকৌ 90% পালে গতিকে আপোনালোকক কম্পেয়াৰ কৰা প্যাৰামিটাৰটো কি ইন টাৰ্মছ অফ পাৰ্চেন্টেজ
কিন্তু পটকে বোলে ক্লাছ 5 অহাৰ লগে লগে CGPA হৈ গ'লে CGPA অহাৰ লগে লগে লাগিল পেৰেণ্টছ বিলাকৰ খেলি মেলি গতিকে ওকে CGPA হ'ল মানে আকৌ কনভাৰ্ট কৰিব লাগে গতিকে অকনমান আমি শিফট কৰোতে আমাৰ এটা ট্ৰানজিশন টাইম এটা লাগে কিন্তু যেতিয়া তাতে বহুত বেছি টকা ইনভলভ হৈ থাকিব টকা অৰ মানি এজ মাচ এজ দ্যাট ইনভলভ ইন এ কোম্পানী তেনেকুৱা ক্ষেত্ৰত আমি একাউন্টিং পলিচিছ বিলাক খুব সঘনাই চেঞ্জ কৰি থাকিব নালাগে ইফ পসিবল আমাৰ কোম্পানীয়ে যিবিলাক পলিচি বা একাউন্টিং ষ্টেণ্ডাৰ্ডছ মেইনটেইন কৰে সেইবিলাক প্ৰত্যেক বছৰে কনসিস্টেন্ট থাকিব লাগে কাৰণ তেতিয়াহে আমাৰ একাউন্টিং ইনফৰমেশন বিলাক ইউনিফৰ্ম হ'ব আৰু কম্পেৰেবল হ'ব মুভিং এহেড গোয়িং কনসাৰ্ন মানে হৈছে যে কোম্পানীজ বিলাক যেতিয়া ফৰ্ম হয় বা বিজনেস অৰ্গানাইজেশন যেতিয়া ফৰ্ম হয় আমি সদায় এটো মানি চলো যে ইৰেসপেক্টিভ অফ দ্য ওনাৰ সেই বিজনেস অৰ্গানাইজেশনটো উইল কন্টিনিউ টু অপাৰেট ফৰ এ ইনডেফিনিট পিৰিয়ড ইন দ্য ফিউচাৰ যেতিয়ালৈকে আমি হেতু লিগেলি বন্ধ নকৰো আপোনালোকে জানি থব যে আমি যদি এখন সৰু সোল প্ৰপাৰ্টিশিপ দোকান ষ্টাৰ্ট কৰিব লগা হয় আমি এটা লাইসেন্স অবটেইন কৰিব লাগে সোল প্ৰপাৰ্টিশিপ মানে মই এখন সৰু দোকান দিছো মই দোকানখন ষ্টাৰ্ট কৰিব কাৰণে ট্ৰেড শপছ এণ্ড এষ্টাব্লিশমেণ্ট এক্টৰ পৰা এখন ট্ৰেড লাইসেন্স ললো আৰু মই দোকানখন ষ্টাৰ্ট কৰিলো আৰু লাইসেন্স এক্সপায়াৰ হৈ যোৱাৰ লগে লগে কি হ'ল দোকানখন বন্ধ তাৰমানে আকৌ যদি মই লাইসেন্সটো ৰিনিউ কৰো তেতিয়াহে দোকানখন চলি থাকিব কিন্তু যদি পাৰ্টনাৰশ্বিপ বিজনেছত আহে তাত আকৌ আপোনালোকে ৰেজিষ্টাৰ্ড ফাৰ্ম যদি হয় ৰেজিষ্টাৰ্ড সোসাইটিজত আপোনালোকে পাৰ্টনাৰশ্বিপ ফাৰ্মখন ৰেজিষ্টাৰ কৰিব লাগিব আকৌ তাতে গৈ পেলাই আপোনালোকে ফাৰ্মখন লিগেলি ক্লোজ কৰিব লাগিব তেতিয়াহে মনা যাব যে ফাৰ্মখন ক্লোজ নহলে অকল পাৰ্টনাৰ এজনৰ বোলে ডেথ হ'ল বা পাৰ্টনাৰজনে খঙতে বিজনেছ এৰি গুচি গ'ল কিবা কাৰণত পাৰ্সোনেল কাজিয়া লিখিবলৈ সেইটো মানে এইটো নুবুজায় যে ফাৰ্মখন বন্ধ হৈ গ'ল ঠিক তেনেকে কোম্পানী এটা ফৰ্ম হয় লিগেল প্ৰচিডিউৰৰ বিনিময়ত there is a huge legal process that is involved in the behind the formation of a company and once a company is formed সেই কোম্পানীটো যদি কিবা কাৰণত আপোনালোকে ক্লোজ কৰিব খুজিছে ওয়াইন্ডিং আপ কৰিব খুজিছে বা লিকুইডেট কৰিব খুজিছে তেতিয়া কোম্পানীটো আকৌ আমি লিগেলি গৈ পেলাই ক্লোজ কৰিব লাগিব তাৰমানে যোনটো লিগেল প্ৰসেছ দি পেলাই আমি কোম্পানীটো খুলিছিলো সেই একেটা লিগেল প্ৰসেছত গৈ পেলাই কোম্পানী উইল হ্যাভ টু বি শাট ডাউন আমি ডাইৰেক্টলি তলা বা শাটাৰ মাৰি গলি যে কোম্পানীটো বন্ধ আজি বা কাম নকৰো হেতু নহয় কোম্পানীটা যেতিয়া ষ্টাৰ্ট হ'ব এটো মানি চলিব যে the company will go for indefinite period in the future তাৰে কোনবা শেয়াৰ হোল্ডাৰৰ কোনবা ডেথ হক কোনবা কোম্পানীৰ লগত জড়িত নাথাকক disassociate হৈ যায় that doesn't matter কোম্পানীৰ ফটা এটা নিজৰ এক্সিস্টেন্স থাকি যাব আৰু for a indefinite period মই এটা লিখি দিছো indefinite period লকে তোৰ চলি থাকিব next আহি গল business entity principle now what is business entity principle the business entity principle states that the business will have a separate legal identity from that of its owners এটা ওনাৰে বা প্ৰমোটাৰছ বিলাকে যেটা কোম্পানী থাকিব ইনিশিয়াল ফাউন্ডিং মেম্বাৰছ বিলাকে তেওঁলোকৰ লাগিলে কিবা তেওঁলোকৰ বিজনেস ট্ৰানজাকশনছ বা তেওঁলোকৰ পাৰ্সোনাল যিবিলাক ট্ৰানজাকশনছ বা ইভেন্টছ সেইবিলাক বিজনেছৰ লগত কেতিয়াও মিক্স আপ নহয় ফৰ এক্সাম্পল মই আপোনাক এক্সাম্পল দিছো ধৰক মই মোৰ পাৰ্সোনাল ইউজৰ কাৰণে মোৰ বেংকৰ পৰা 5000 रुपीस উইথড্ৰ কৰিলো এটা কেটো হৈছে মোৰ পাৰ্সোনাল ট্ৰানজাকশন that transaction has got nothing to do by একো তাৰ ৰিলেশন নাই মোৰ বিজনেছটোৰ লগত মোৰ বিজনেছটো কিন্তু এটা সেপাৰেট বিজনেছ মই যদি দুটা মিক্স আপ কৰিলো তেতিয়া হিচাপত খেলিমেলি হোৱাৰ চান্স আছে নম্বৰ 1 কথা নম্বৰ 2 কথা যোনবিলাক মোৰ কোম্পানী ইনভেষ্টৰছ তেওঁলোকৰ ট্ৰাষ্ট গুচি যাব আৰু বহুত বিলাক ক্ষেত্ৰত আপোনালোকে চাব বহুত মানুহে নিজৰ যেতিয়া এই প্ৰিন্সিপলটো ভংগ কৰিবলৈ চাই বা এই প্ৰিন্সিপলটো মানি নচলে বিভিন্ন কাৰণত তেতিয়া কিন্তু কোম্পানীজ বিলাকৰ সেই ইস্যুজ বিলাক হয় কিংফিশাৰ ৰিলেটেড বা আমাৰ বহুত ধৰণৰ কোম্পানীজ বিলাকৰ আমি চাব পাৰো যিবিলাক ফাইনান্সিয়াল প্ৰবলেমছ হয় বা ইস্যুজ হয় হিষ্টৰিকেল এইবিলাক এই প্ৰিন্সিপলছ বিলাকৰ কাৰণে আমি হোৱা দেখা পাওঁ গতিকে আপোনালোকে জানিব এইটো কথা যে বিজনেস এন্টিটি মানে হৈছে যে এটা কোম্পানীৰ সদায় নিজৰ আইডেন্টিটি ওনাৰছতকে বেলেগ ওনাৰ্স থাকে তেওঁলোকৰ হেৰি বেলেগ কিন্তু কোম্পানীজ উইল হ্যাভ এ সেপাৰেট লিগ্যাল এন্টিটি তেওঁলোকৰ নিজৰ নামত সিল থাকে তেওঁলোকে সাইন কৰিব কিন্তু তেওঁলোকৰ নিজৰ হাত ভৰি নাই কাৰণে they have members who will do that thing on their behalf আৰু এই প্ৰিন্সিপলটো মানি চলিলে প্ৰফেশনালিজমটো বাসি থাকে বিজনেস ওয়াৰ্ল্ডত ঠিক আছে পাৰ্সোনাল গোলছৰ লগত মিক্স আপ নহয় গতিকে এইখিনিতে আমাৰ একাউন্টিং প্ৰিন্সিপলছ কিনি খতম হৈছে আপোনালোকৰ AAO এক্সামৰ সিলেবাসৰ খানে এইখিনি প্ৰিন্সিপল চালেই হ'ল ইয়াতে প্ৰথমতে আহিব কষ্ট প্ৰিন্সিপল মই আকৌ কৈ দিছো ইট সেজ that everything should be recorded at historical cost অৰ্থাৎ যেটো প্ৰাইসত আমি বস্তু কিনিছিলো হেতু কষ্টৰে ৰেকৰ্ড কৰিব লাগে তাৰ পিছত আহিল মেটেৰিয়ালিটি যিবিলাক ইম্পৰ্টেন্ট বস্তু আমি সেইবিলাকে ৰেকৰ্ড কৰিব লাগে ইমেটেৰিয়েল থিংস should be avoided as much as possible কনজাৰভেটিজম তাৰ মানে পসিবল লসেস বিলাক আগতে আইডেন্টিফাই কৰি থৰক আৰু প্ৰফিটটো তেতিয়াহে ল'ব যেতিয়া ৰিলিজ হৈছে তাৰ আগতে প্ৰফিটটো এক্সপেক্ট নকৰিব ফুল ডিসক্লোজাৰ তাৰ মানে যিমান বিলাক ৰিলেভেন্ট ইনফৰমেশন আছে বা আপুনি ভাবে যে ডিসিজন মেকিংত এটো হেল্প কৰিব পাৰে সেইবিলাক সব আমি ফুল ডিসক্লোজ কৰিব লাগিব নোট পাস কৰি হলো কৰিব লাগে ম্যাচিং প্ৰিন্সিপল তাৰ মানে যিবিলাক পিৰিয়ডত যোনটো আমি ইনকাম আৰ্ন কৰিছো সেইবিলাক ৰেসপেক্টিভ এক্সপেন্সৰ লগত মেচ কৰিব লাগিব তেতিয়াহে এটা বিজনেছৰ একচুয়াল ফাইনান্সিয়াল পজিশনটো ওলাব ৰেভিনিউ ৰিকগনিশ্যন আৰু একুৰেট প্ৰিন্সিপলে কি কয়
যে আমি ৰেভিনিউ আৰু এক্সপেন্সেছ বিলাক যেতিয়া অকাৰ হয় তেতিয়াই ৰেকগনাইজ কৰিব লাগিব কেছৰ লগত কোনো ৰিলেশ্যন নাই কেছটো আমি কালি পালো সেইটো পিছত কথা কিন্তু যিদিনাখন সেল হৈছে বা যিদিনাখন পাৰচেজ হৈছে সেইদিনাখনে আমি এটা ট্ৰানজাকচন হৈছে বুলি মানি চলিব লাগিব তাৰপিছত আহিছে কনসিস্টেন্সি কি কয় যে আমাৰ একাউন্টিং ৰুলছ এণ্ড পলিচিজ বিলাক আমি প্ৰত্যেক বছৰে পাৰিলে চেঞ্জ কৰি থাকিব নালাগে উই হেভ টু কিপ দেম কনসিস্টেন্ট সো দ্যাট ইউনিফৰ্মিটি থাকে তাৰপিছত আহি গ'ল গোয়িং কনসাৰ্ন প্ৰিন্সিপলে কি কয় যে all the business organizations are to be assumed to be existing for an indefinite period in the future হেবিলাক চলি গৈ থাকিব এনেকুৱা নহয় যে এক বছৰৰ কাৰণে চলিব খতম হৈ যাব আমি হেতু মনোভাৱেৰে কেতিয়া বিজনেছ নকৰিম আমি বিজনেছ বা একাউণ্টছ আমি হেতু মনোভাৱেৰে কৰিম যে কনসাৰ্নটো চিৰদিনলৈ চলি গৈ থাকিব সেইকাৰণে নামটো হৈছে গোয়িং কনসাৰ্ন আৰু লাষ্টত আছে বিজনেছ এন্টিটি বা সেপাৰেট এন্টিটি বুলি কেতিয়াবা কোৱা যায় এইটো মানে হৈছে যে এটা বিজনেছৰ নিজৰ ওনাৰতকৈ সদায় সেপাৰেট এন্টিটি ৰাখাটো বেলেগ বা থাকিলে ভাল কিয়নো যদি আমি মিক্স আপ কৰি দিও নিজৰ পাৰ্সোনাল ট্ৰানজাকচন আৰু বিজনেছ ট্ৰানজাকচন তেতিয়া প্ৰফেশনেলিজমটো নাথাকে আৰু মাৰ্কেটত এটা খুব বেয়া ইমপ্ৰেছন যায় যেটো আপোনাৰ গুডউইলত ইম্পেক্ট কৰিব গতিকে এইখিনি হৈছে আমাৰ একাউন্টিং প্ৰিন্সিপলছ আই হোপ দ্য একাউন্টিং প্ৰিন্সিপলছ উইল ক্লিয়াৰ ভেৰি ভেৰি ইম্পৰ্টেন্ট ফৰ মি এক্সাম পাৰ্সপেক্টিভ আমি ইয়াৰ লগত জড়িত এমসিকিউজ বিলাক চাম আগন্তুক ক্লাसेছ বিলাকত যে ইয়াৰ লগত ৰিলেটেড কেনেকুৱা আহে কিন্তু কনসেপ্টছ বিলাক আপুনি কাইন্ডলি মনত ৰাখিব মুভিং এহেড IFRS কথা মই আপোনালোকক কৈছিলো IFRS মনত আছে আপোনালোকৰ কি আছে যিবিলাক একাউন্টিং ষ্টেণ্ডাৰ্ডছ US এৰ বাহিৰত ফলো কৰা যায় সেইবিলাকক আমি ইন্টাৰনেশ্যনেল ফাইনান্সিয়েল ৰিপৰ্টিং ষ্টেণ্ডাৰ্ডছ বুলি কওঁ আৰু ইয়াৰ পৰাই ডিৰাইভ কৰিছে আমাৰ ইণ্ডিয়াত যিবিলাক ইউজ হয় একাউন্টিং ষ্টেণ্ডাৰ্ডছ বিলাক গতিকে IFRS টো কি হ'ব পঢ়ি দিছো a set of accounting rules for the financial statements of public companies that are intended to make them consistent transparent and easily comparable around the world to শুনিলে আপোনালোকে গম পাব যে ইয়াৰ গ্লোবাল কনটেক্সট যে IFRS is used in a very global context here no country specific limitation নাই যেনেকে গ্যাপৰ আছে যে গ্যাপ is used only in USA ইয়াত এনেকুৱা নহয় গ্যাপৰ প্ৰায় মডিফাই কৰি পেলাই IFRS বনোৱা হ'ল যে বাকি কান্ট্ৰিজ বিলাকেও যাতে আজিকালি গ্লোবাল ইনভেষ্টমেন্ট চলে এটা কান্ট্ৰি ইণ্ডিয়াৰ ইনভেস্টৰ এটা হি ইজ ইন্টাৰেস্টেড টু নো হোৱাট ইজ গোইং অন ইন আদাৰ কান্ট্ৰিজ তেনেকুৱা ক্ষেত্ৰত আমি across the globe যদি কম্পাৰেবল কৰিব পাৰো ল্যাঙ্গুৱেজটো যদি ইউনিফৰ্ম কৰিব পাৰো বিজনেছৰ তেতিয়া খুব ভাল হয় আৰু কিবিলাক কামতে IFRS লাগি আছে and they develop accounting policies through which accounting language আমি accounting to business or accounting language বুলি কওঁ যাতে ল্যাঙ্গুৱেজটো ইউনিফৰ্ম হয় কিয়নো আমি বিভিন্ন ইমাজিন কৰকচোন এনেকুৱা এটা সিচুৱেচন বুলি প্ৰত্যেকখন দেশত অকল আমি যেটো ভাষা জানো হেতুৱে চলে বলে অসমীয়া চলে বা ইংলিশ চলে বা হিন্দীয়ে চলে কমিউনিকেশনটো কিমান সহজ হৈ যাব নহয় নে গতিকে একাউন্টিংটো তেওঁলোকে চেষ্টা কৰি আছে যে একাউন্টিং ল্যাঙ্গুৱেজটো এনেকুৱা হওক যাতে সব কান্ট্ৰিতে একেবিলাক পলিচিজ ফলো হয় মুভিং এহেড accounting standard কি হয় a common set of principles standards and procedures that define the basis of accounting policies and practices আৰু এটো হৈছে আমাৰ ইন্ডিয়া স্পেসিফিক আৰু ডিৰাইভ কোপৰা কৰা গৈছে ইন্ডিয়া নিজে কৰা নাই these are derived from IFRS only যেটো আমাৰ গ্লোবাল পার্সপেক্টিভ আছে তাৰ পৰা এখিনি ডিৰাইভ কৰা আছে আৰু this is used for India আৰু কোনে বনায় একাউন্টিং স্ট্যান্ডার্ড মাকবাৰ ৰিপিট কৰিছো একাউন্টিং স্ট্যান্ডার্ডস are developed by whom ICAI the Institute of Chartered Accountants of India CA বিলাকে পঢ়া যেটো ইনষ্টিটিউট হেতুকে হৈছে ICAI বুলি কয় আৰু ICAI আন্ডাৰ এটা বডি আছে যাক আমি কওঁ একাউন্টিং স্ট্যান্ডার্ড বোর্ড ASB is responsible for designing the accounting standards for India তাৰ পিছত obviously ফাইনাল যেটো আমাৰ সিল থাকে বা এপ্ৰুভেল থাকে হেতু মিনিষ্ট্ৰি অফ কৰ্পোৰেট এফেয়াৰ্স দিব হেতু বৰ পিছৰ কথা তাৰ পিছত মুভিং এহেড এটা একাউন্টিং স্ট্যান্ডার্ডস আমাৰ যেটো লিষ্ট আছে একচুয়ালি देयर आर a list of 32 accounting standards দেই যদিও লিষ্টখনত 29 টা আছে মনত ৰাখিব একাউন্টিং স্ট্যান্ডার্ডস কিন্তু 32 টা থাকে আৰু এই একাউন্টিং স্ট্যান্ডার্ডস কিনে আপোনালোকে নিজৰ এইৰ সিলেবাসৰ কাৰণে মনত ৰাখি থোৱাটো ভাল গুটেকেটা নহয় কোনকেটা ইম্পৰ্টেন্ট মই আপোনালোকক মাৰ্ক কৰি দিছো আপোনালোকে মনত ৰাখিব আৰু তাতে ভিতৰত কি আছে কেনেকৈ হয় থ্যাঙ্কফুলি ইমান কমপ্লেক্স ইনফৰমেশন আপোনালোকক নালাগে আপোনালোকে জানিব যে এইখিনি হৈছে একাউন্টিং স্ট্যান্ডার্ডস যোনখিনি আমাৰ ইন্ডিয়া স্পেসিফিক যোনখিনি আমাৰ ইন্ডিয়াত ইউজ হয় ইন্ডিয়াত ইউজ হোৱা প্ৰিন্সিপলস খিনিকে আমি একাউন্টিং স্ট্যান্ডার্ডস বুলি কওঁ যোনখিনি ICAI ডেভেলপ কৰিছে and these are a list of 32 principles আৰু ইয়াতে 29 আছে 29 কিউ আছে তাৰ ৰিজনটো মই কৈ আছো এই গুটে 29 আপোনালোকে মনত ৰাখিব নালাগে যোনকেইটা ইম্পৰ্টেন্ট মই হেগেটা আপোনালোকক ঠিক কৰি দিছো আপোনালোকে চাব নম্বৰ 1 2 নম্বৰ 1 2 হৈছে ডিসক্লোজাৰ অফ একাউন্টিং পলিচিজ একাউন্টিং AS2 হৈছে ভ্যালুয়েশন অফ ইনভেষ্টৰীজ 3 2 হৈছে ক্যাশ ফ্লো স্টেটমেন্ট 4 5 6 7 8 9 10 চালে তাৰ পিছত 11 চালে 13 চালে তাৰ পিছত চালে 20 তাৰ পিছত আপোনালোকে চাব 26 বাস
এইখিনি একাউন্টিং স্ট্যান্ডার্ড চালি হল তাৰ বাহিৰে যিখিনি আউট অফ স্কোপটো বহুত বেছি হৈছে আমাক এইখিনি নালাগে আমাৰ 5 কোৰ্ছৰ লগত ৰিলেটেড সিলেবাস হে গতিকে আপোনালোকে এই আউট অফ 29 1 2 3 4 5 6 7 8 9 10 11 12 13 14টা 14 একাউন্টিং প্ৰিন্সিপলছ যদি আপোনালোকে চাই বা মনত ৰাখে এইখিনি আপোনালোকৰ খুব হেল্প হ'ব স্লাইডখন অলৰেডি থাকিব ইয়াতে চাই ল'ব একাউন্টিং আৰু পঢ়োতে এনেকৈ পঢ়িব একাউন্টিং স্ট্যান্ডার্ড 1 Accounting standard 1 to ki holo related disclosure of accounting policies. Accounting standard 2 AS2 to ki holo related valuation of investors. Accounting standard 3 to ki holo related cash flow statement. Gotike teneke apnaloke gote bostu kini sai dibo yate dhuniyake list to dia ase. Prottektu accounts or perspective he yate include kora ase. Apnaloke sale gom pabo je accounting standards or kotha yate dia thakibo accounting principles or kotha dia thakibo gote kini bostu yate angor khai ase. Gotike list khon yate dilu yar logot related MCQ questions exam ot ahe. The accounting standard 7 deals with what dash side option thakibo era 7 to ki holo ase construction context gotike apnalike option tick koribo lagibo accounting standard 7 deals with construction context enuga dhonor kotha thake moving ahead basic accounting terms moi eta liye disu moi okoman upor apnalok koi disu je ebilak term asolte ami khub pai thaki jete ami practical sums bilak korim gotike terms kini bhalke jani lotu bhal ki ase term prothomote hoise capital mane hoise the amount required to start a business liability মানে হৈছে আমি যিখিনি পইচা বেলেগক দিব লগা থাকে সেইখিনি liability বুলি কয় তাৰপিছত থাকিল assets মানে কি all the property on for business purpose that is owned by the business সেইখিনি কয় asset debtors মানে হৈছে যাৰ পৰা আমি পইচা পাব লগা আছে যাক আমি আগতে পইচা ধাৰত দিছিলো যাৰ পৰা পইচা পাব লগা আছে সেইখিনি কয় debtors creditors মানে যাক আমি পইচা দিব লগা আছে যাৰ পৰা আমি ধাৰ লৈছিলো বা বিজনেছে ধাৰ লৈছিলে receivable মানে আমি পাব লগিয়া টকা payables মানে business pay korbo laga toka ami mane I am meaning a business not individual stock mane the amount the goods the quantity of goods that are meant for sale sob bostu stock nohoy mur eta business ase mur ekhon restaurant ase ba mur eta mobile showroom ase mobile showroom tut moi AC eta lagai thoisu customer comfort karone he AC tu kintu seller karone no AC is not a part of stock AC tu mur asset hoy fixed asset hetu mur stock mur ki he mobile phone khini যোনখিনি বস্তু মই বেছি বলে কাস্টমাৰক সেল কৰিব কাৰণে থৈছো সেইখিনি বস্তু হে মোৰ স্টক গতিকে স্টক মিন্স that portion which is meant for sale to the other parties proprietor মানে হৈছে owner drawings মানে হৈছে মই যদি কোম্পানীৰ পৰা কিবা পাৰ্সোনাল ইউজাৰ কাৰণে কিবা পইচা উইথড্ৰ কৰো হেতু drawings বুলি কোৱা যায় প্ৰভিজন এটা আছে নাথাকা নহয় drawings আমি কৰিব পাৰো that should be properly accounted revenue মানে হৈছে এটা মই এখিনিতে আপোনালোকক এটা কথা ক'বই লাগিব ডিফাৰেন্স বিটুইন revenue and income revenue মানে হৈছে আপোনালোকৰ টোটাল ফাৰ্মখনে যিমান টকা আৰ্ন কৰিছে আৰু ট্যাক্স বা সব এক্সপেন্ডিচাৰ মাইনাস কৰাৰ পিছত আপোনাৰ পকেটত বা ফাৰ্মৰ পকেটত যিখিনি থাকি যায় হেতু কৈ ইনকাম বুলি বহুত মানুহে ভাবে যে ৰেভিনিউ আৰু ইনকাম একেই মই এটো ষ্টেজলৈকে আপোনালোকৰ ৰেভিনিউ আৰু ইনকাম একেই বুলি বুজাই কৈছিলো যাতে কনফিউজন নহয় কিন্তু একচুয়ালি যদি আমি ভালকে চাও ৰেভিনিউ এণ্ড ইনকাম তো দুটা বেলেগ টাৰ্ম আৰু তাৰ দুটা ডিফাৰেন্ট মিনিং আছে ৰেভিনিউ মানে হৈছে ফৰ এ বিজনেস দ্য ওভাৰঅল আৰ্নিংস আৰু সেই ওভাৰঅল আৰ্নিংস খিনি বা যেতিয়া আমি ক্যাশ বা গুটেখিনি বস্তু মাইনাস কৰি দিও তেতিয়া আমাৰ যিখিনি থাকে মানে ক্যাশে আহিছে এক্সপেন্স বা ট্যাক্স যিখিনি দিব লগা থাকে মাইনাস কৰি দিও দিয়াৰ পিছত যিখিনি পইচা আমাৰ তাত থাকি যায় ফৰ আৱাৰ ওন ইউজ নেট এমাউন্ট যেটো থাকে যায় হেতুক আমি ইনকাম বুলি কওঁ সো ৰেভিনিউ মানে হৈছে আৰ্নিংস এক্সপেন্স মানে বুজিয়ে পাইছে ইনকাম মানে মই কলো ৰেভিনিউ মাইনাস এক্সপেন্সেস যদি থাকে তেতিয়া আহি যাব আমাৰ ইনকাম গেইন মানে হৈছে আপোনাৰ প্ৰফিট লস মানে আপোনালোকে জানে পারচেজ মানে যিবিলাক আমি কিনিছো সেল মানে যেটো এমাউন্ট আমি সেল কৰিছো গুডস কষ্ট মানে কি আপোনালোকে জানে এটা সব দুটা বস্তু থাকে এটা হৈছে কষ্ট এটা প্ৰাইস দুটাৰ বস্তুৰ ভিতৰত কোনো ডিফাৰেন্স তো বেলেগ কষ্ট তো সদায় হৈছে ফ্ৰম দা সেলাৰ অৰ ম্যানুফ্যাকচাৰাৰ্স পার্সপেক্টিভ ধৰক মই এটা প্ৰডাক্ট বনাইছো মই এই মোবাইল ফোনটো ডিজাইন কৰিছো এই মোবাইল ফোনটো মোৰ কোম্পানী এটা এই মোবাইল ফোনটো মই বেচিবৰ কাৰণে বনাবৰ কাৰণে মোৰ এটা কষ্ট আছে সাপোজ আই এম এ মোবাইল ম্যানুফ্যাকচাৰাৰ এই মোবাইল ফোনটো বনাওতে মোৰ যেনিবা 8000 rupees খৰচা হৈছে এটা when I will the price at which I will sell to the market will be more than 8000 rupees তাৰ মানে মোৰ কষ্ট হৈছে 8000 rupees আৰু তাৰ লগত যদি মই প্ৰফিট মাৰ্জিন এড কৰি পেলে কিবা এটা বস্তু মাৰ্কেটত বেচো that will be my price the price is that the customer pays for acquiring the product or service আৰু কষ্ট হৈছে হে প্ৰডাক্টটো ডেভেলপ কৰোতে বা সাৰ্ভিসটো ডেলিভাৰ কৰোতে যিখিনি খৰচা হৈছে সাৰ্ভিস প্ৰভাইডাৰ বা ম্যানুফ্যাকচাৰাৰ হেতুক আমি কি বুলি কওঁ কষ্ট বুলি কওঁ মুভিং এহেড profit মানে হৈছে আপুনি বস্তু সেল কৰাৰ পিছত যিখিনি আৰ্ন কৰিছে কিনি প্ৰফিট গ্ৰস প্ৰফিট থাকি গল হেবিলাক নেট প্ৰফিট মানে কি মই পিছত বুজাম আপোনালোকক বা প্ৰফিট খিনি জানিছো হল এতিয়ালৈকে ভাউচাৰ মানে মই লাষ্ট ক্লাছত কৈছিলো সোর্স অফ একাউন্টিং ইনফৰমেশন ভাউচাৰ্স মানে ক্যাশ ৰিসিপ্টস ক্যাশ মেমোস যিবিলাকে আপোনালোকক একাউন্টিং যেটো এন্ট্ৰি আছে হেতু সাপোৰ্ট কৰে যে মই ক্যাশ বুক কোন খুলিলো দেখিছো যে আগষ্টৰ 8 তাৰিখে মই 5000 টকা কিবা এটা বস্তু খৰচা কৰিছে এই 5000 টকাটো ক'ত খৰচা হৈছে মই অকল একাউন্টেন্ট জনে এনেও লিখি থব পাৰে
গতিকে তেওঁ সঁচাকৈ সেই ট্ৰানজেকশ্যনটো ৰেকৰ্ড হৈছে নে নাই সেইটো চাবৰ কাৰণে যদি আমি ৰেলিভেণ্ট কেছ মেম'টো বা ৰিচিপ্টবিলাক চাওঁ তেতিয়া বস্তুটো ওলাই পৰিব, সেইবিলাককে ভাউচাৰ্ছ বুলি কয়। কষ্ট অফ গুডছ চল্ড, কিবা এটা বস্তু বেচোতে যিখিনি খৰচা হয় সেইখিনি কষ্ট অফ গুডছ চল্ড, এক্সপেণ্ডিচাৰ গম পায়, ডিছকাউণ্ট চবে জানে। ট্ৰানজেকশ্যন, এনি ইভেণ্ট দেট কেন বি মেজাৰ্ড ইন টাৰ্মছ অফ মানি ইজ কল্ড ট্ৰানজেকশ্যন। একাউণ্টছ মানে হৈছে য'ত আমি হিচাপবিলাক কৰোঁ, দ্য প্লেচ ৱে দ্য দ্য debits and credits or the entries are done, that is called account. Books of account, account বুলি ক'লে অকল ইণ্ডিভিজুৱেল একাউণ্টটো বোলে, বুকছ অফ একাউণ্ট বহুত ধৰণৰ থাকে, ভেৰাইটি টাইপছ, জাৰ্নেল থাকিব পাৰে, লেজাৰ থাকিব পাৰে, চবৰে স্পেচিফিক বেলেগ বেলেগ ইউজ আছে আৰু সেইবিলাক আমি ইতিমধ্যে গম পাইছোঁ, এইটো প্ৰেক্টিকেল বিলাক আমি কৰিম। এণ্ট্ৰি মানে হৈছে আমি যেতিয়া জাৰ্নেলত কিবা এটা বস্তু ৰেকৰ্ড কৰোঁ, দ্য প্ৰচেছ অফ ৰেকৰ্ডিং a transaction in the books of account is called entry. আৰু ডেবিট ক্ৰেডিটটো মই আপোনালোকক কৈছোঁ, একাউণ্টিং লেংগুৱেজত যিটো আমাৰ প্লাছ আৰু মাইনাছ থাকে সেইটোৱে হৈছে আমাৰ ডেবিট আৰু ক্ৰেডিট। আমি মেথছত যেনেকৈ কিবা এটা বস্তু প্লাছ কৰোঁ বা মাইনাছ কৰোঁ, ঠিক তেনেকৈ একাউণ্টছতো আমি যদি কিবা এটা বস্তু প্লাছ কৰোঁ মাইনাছ কৰোঁ, সেইটো হৈছে ডেবিট বা ক্ৰেডিট। দিছ ইজ দ্য কোৰ একাউণ্টিং লেংগুৱেজ বুলি ক'ব পাৰে, প্লাছ মাইনাছ, ডেবিট বা ক্ৰেডিট। এতিয়া ডেবিট ক্ৰেডিটটো ভালকৈ বুজিম আমি। তাৰ আগতে আমি এটা বস্তু আপোনালোকক কৈ দিওঁ, ডাবল এণ্ট্ৰি চিষ্টেম অফ একাউণ্টিং। ইন মডাৰ্ণ ডে আমি যিটো একাউণ্টিং চিষ্টেম ফ'ল' কৰি আছোঁ, দেট একাউণ্টিং চিষ্টেম ইজ কল্ড ডাবল এণ্ট্ৰি চিষ্টেম অফ একাউণ্টিং। Now, what is double entry system of accounting? তাৰ মানে double entry system of accounting এইটো কথা কয় যে it will affect at least two accounts. It affects at least two accounts. তাৰমানে যিকোনো এটা ট্ৰানজেকশ্যন যদি আমি একাউণ্টছত ৰেকৰ্ড কৰিব যাওঁ, সেই ট্ৰানজেকশ্যনটোত এটলিষ্ট দুটা একাউণ্ট এফেক্ট হ'ব। কোনোবা এটাত যদি ডেবিট হয়, আনটোত কি হ'ব? ক্ৰেডিট হ'ব। তাৰমানে ডেবিটৰ এমাউণ্ট ক্ৰেডিটৰ এমাউণ্টটো সদায় মিলি থাকিব লাগিব, সেইটো হৈছে ডাবল এণ্ট্ৰি। সেইটো মই এক্সাম্পল দি পেলাই আপোনাক দেখাব খুজিছোঁ যে ডাবল এণ্ট্ৰিৰ মিনিংটো আমি চাব খুজিছোঁ এতিয়া ইয়াতে। ইয়াতে এটা ট্ৰানজেকশ্যন দিছোঁ, আপোনালোকে এইখিনি বস্তু চাব, লুক দিছ চাইড। পাৰচেজড গুডছ worth rupees 1 lakh in cash. এইটো হৈছে এটা ট্ৰানজেকশ্যন। ট্ৰানজেকশ্যন হয় নে নহয় আপোনালোকে কওকচোন? ইজ দিছ এ ট্ৰানজেকশ্যন? Yes, this is a transaction because we can measure it in terms of money, and in this case, the money being how much? 1 lakh rupees. Fine. এতিয়া কথাটো হ'ল যে we have to record this transaction, we have to identify the accounts. As per double entry system, আমি কি কৈছিলোঁ যে as per double entry system of bookkeeping, every transaction will affect at least two accounts. And what are the two accounts that are being affected here? They are, one is purchase account, and the other one is cash account. ইয়াতে দুটা একাউণ্ট আপোনালোকৰ এফেক্ট হৈছে। এতিয়া এই একাউণ্ট আমি এনেকৈ লিখিছোঁ বা এক্সেক্টলি কেনেকৈ ফৰ্মত লিখে সেইবিলাক আপোনালোকে জানাটো প্ৰয়োজনীয়, কিন্তু থেংকফুলি একাউণ্টেঞ্চিটো আপোনালোকৰ ডেছক্ৰিপটিভ নহয় এক্সাম পেটাৰ্ণটো, এইটো আপোনালোকৰ অবজেক্টিভ পেটাৰ্ণত আহিব। গতিকে ইমান আপোনালোকে হেণ্ড ৰিটেন বস্তুটোত ফ'কাছ নকৰিব, কনচেপ্টটো চাওক বেছি ভালকৈ। এই ট্ৰানজেকশ্যনটোত আমি দুটা একাউণ্ট ইনভলভ কৰিছোঁ, এটা হৈছে পাৰ্চেজ আৰু একাউণ্ট। আৰু এমাউণ্ট কিমান ইনভলভ? পাৰ্চেজ কিমান টকাৰ কৰিছোঁ আমি? 1 লাখ টকাৰ কৰিছোঁ, আৰু তাৰ বিনিময়ত আমাৰ কেছ কিমান গৈছে? 1 লাখ টকা। এতিয়া ইয়াতে পাৰ্চেজ একাউণ্টটো ডেবিট হৈছে আৰু কেছ একাউণ্টটো ক্ৰেডিট হৈছে। কিয় ডেবিট হৈছে, কিয় ক্ৰেডিট হৈছে মই আপোনালোকক বুজাইছিলোঁ, এটা লিষ্ট থাকে, সেই লিষ্টটো মই আকৌ এবাৰ ৰিভাইজ কৰাই দিম আজি। ত' পাৰ্চেজ ডেবিট হৈছে আৰু কেছটো ইয়াতে ক্ৰেডিট হৈছে। এতিয়া চাওক, আল্টিমেটলি এই গোটেই ট্ৰানজেকশ্যনটোত আমাৰ কি হৈছে? ডেবিট আৰু ক্ৰেডিটটো মিলি আছে নে নাই? মিলি আছে। ডেবিট কিমান হৈছিলে? ডেবিট ৱাজ 1 লাখ আৰু ক্ৰেডিট কিমান হৈছে? ক্ৰেডিট ইজ 1 লাখ। ত' when debit is equal to credit, যেতিয়া দুটা বস্তু মিলি আছে, this is satisfying the double entry system of bookkeeping. আৰু ইয়াত আপোনালোকৰ ট্ৰান্সপাৰেঞ্চিটো বেছি ভাল হয় যে অ'কে, যদি মই অকল এইটো এনেকৈ ৰেকৰ্ড নকৰি পেলাই এনেকৈ ৰেকৰ্ড কৰিব পাৰিলোঁ যে পাৰ্চেজ 1 লাখ ৰুপিজ, এটা বস্তু কিনিলোঁ, ফাইন। এতিয়া কাৰ পৰা কিনিছোঁ, কেতিয়া কিনিছোঁ, গোটেই বস্তু যদি দি দিওঁ তেতিয়া বস্তুটো বেছি ট্ৰান্সপাৰেণ্ট হয়। ডাবল এণ্ট্ৰি চিষ্টেমত একচুৱেলি সেইটো কথাই কয় যে concept underlying present day bookkeeping accounting which states that every financial transaction has equal and opposite effects in at least two different accounts. এইটো বস্তুৱে মই আপোনালোকক বুজাই আছিলোঁ যে every financial transaction has equal and opposite effects in at least two different accounts. এইখিনি বস্তু আপোনালোকে ভালকৈ চাব। এটোকে কয় ডাবল এন্ট্ৰি, মানে দুটা প্ৰত্যেক ট্ৰানজেকশ্যনৰ এটলিষ্ট দুটা এন্ট্ৰি থাকিব, সেইকাৰণে নামটো হৈছে ডাবল এন্ট্ৰি, এজ চিম্পল এজ ডেট। মুভিং এহেড, ইয়াতে ৰুলছ অফ ডেবিট এণ্ড ক্ৰেডিট মই আপোনালোকক অলৰেডি দেখাইছিলোঁ আগতে। এইটো এজ পাৰ মডাৰ্ণ এপ্ৰ'চ, মই লিখি দিছোঁ এজ পাৰ মডাৰ্ণ বা US এপ্ৰ'চ। আৰু আপোনালোকৰ এক্সামৰ কাৰণেও আমি মডাৰ্ণটোৱে ফ'ল' কৰিম, ট্ৰেডিশ্যনেল যিটো UK এপ্ৰ'চ আছিলে সেইটো ফ'ল' নকৰোঁ। আমি জানি থোৱাটো ভাল, জানি থ'লোঁ, লাষ্ট ক্লাছত আগৰ শ্লাইড মই বুজাইছোঁ আপোনালোকক। চ' আমি যিটো ডেবিট আৰু ক্ৰেডিটৰ যিটো নিয়মাৱলী, যিটো লেংগুৱেজ,
সেইটো as per what approach? Modern approach. So as per modern approach আমাৰ যিবিলাক accounts থাকে তাৰ পাঁচটা category থাকে আৰু পাঁচটা কি হৈছে এটা হৈছে asset, এটা expense, এটা liability, এটা owners equity বা এইটো আমি capital বুলি ক'ব পাৰো মানে owners equity মানে হৈছে owners যিখিনি নিজৰ পইচা দিয়ে সেইটো capital আৰু এটা হৈছে revenue গতিকে there are 5 types of accounts এতিয়া মই আপোনালোকক আগৰ একাউণ্টলৈ এবাৰ যাব খুজিছো হা আপোনালোকে ভালকে চাব এই যে ট্ৰানজাকশনটো আছিল ইয়াতে আমি দুটা একাউণ্ট আইডেন্টিফাই কৰিলো এটা হৈছে পাৰচেজ একাউণ্ট এটা হৈছে ক্যাশ একাউণ্ট নাও লুক এট দিস সিচুৱেচন ফ্ৰম দা পাৰ্সপেক্টিভ অফ আ বিজনেস আপোনালোকে এই বিজনেসটো বুলি ভাবক মই আকৌ এবাৰ কৈছো টেক এ ডিপ ব্ৰেথ কাম বেক টু দিস সিচুৱেচনটো লাহক আৰু চাওক যে এটা কি লিখা আছে পাৰচেজ গুডস worth ₹1 লাখ ইন ক্যাশ এই গুডসটো কোনে পাৰচেজ কৰিছে ভাবক যে আমাৰ কালেক্টিভলি এটা বিজনেস আছে আমাৰ বিজনেসটো এই বস্তুখিনি পাৰচেজ কৰিছো আমি এটা বিজনেসটো পারচেজ করে আমি ভাবো যে আমার বিজনেস মানে এই অ্যাকাউন্টিং ইজ আ ল্যাঙ্গুয়েজ অফ দ্য বিজনেস গতিকে তো আমার ভিত্তি পা নাচাব এই বিজনেসটো ভিত্তি পা চাব যে বিজনেসটোৱে কিমানৰ টকা কিনিছে বস্তু কিনিছে 1 লাখ রুপিসৰ বস্তু কিনিছে গতিকে 1 লাখ রুপিসৰ বস্তু কিনাৰ লগে লগে আমি এটা ডাবল এন্ট্ৰি সিস্টেম নহয় জানো ডাবল এন্ট্ৰি সিস্টেমত মিনিমাম কেটা একাউন্ট এফেক্ট হ'ব দুটাতকৈ বেছি হ'ব পাৰে কিন্তু তেনেকুৱা হলেও ডেবিট আৰু ক্ৰেডিটটো সদায় মিলি থাকিব কিন্তু মিনিমাম কেটা এন্ট্ৰি এফেক্ট হ'ব কেটা একাউন্ট এফেক্ট হ'ব দুটা একাউন্ট আমি আইডেন্টিফাই কৰিছো এটা হৈছে পারচেজ এটা হৈছে ক্যাশ এটা ভাবক আমাৰ বিজনেসটোৱে যদি কিবা এটা পারচেজ আমি হৈছে বিজনেসটো আমি কিবা এটা পারচেজ কৰিছো তো কিবা এটা ক্ৰয় কৰা মানে কিনা তো আমাৰ এক্সপেন্ডিচাৰ হৈছে নে নাই আমাৰ হাতৰ পৰা পইচা গৈ আছে নহয় গতিকে এক্সপেন্স হৈ যোৱাৰ লগে লগে আমি কোনটো একাউন্টত যাব লাগিব এক্সপেন্সত যাব লাগিব গতিকে আমাৰ এক্সপেন্স বাঢ়িছে ইয়াত হয়নে আমি 1 লাখ টকা দি পেলাই কিবা এটা বস্তু কিনিছো গতিকে আমাৰ এক্সপেন্স বাঢ়িছে গতিকে আমি এক্সপেন্সৰ একাউন্টত যদি চাও আমি এক্সপেন্সৰ একাউন্টত চালে আমি গম পাম এক্সপেন্সৰ একাউন্টত আমি চালে গম পাম ইয়াতে যে পারচেজ তো হৈছিল আমাৰ এক্সপেন্স গতিকে যদি আমাৰ এক্সপেন্স বাঢ়িছে তাৰ মানে ইনক্ৰিজ হৈছে ইনক্ৰিজ মানে কি পারচেজ একাউন্ট উইল বি ডেবিটেড যেটো কাৰণে নেকি ইয়াতে আমি কি লিখিছিলো যে পারচেজ একাউন্ট ইজ ডেবিটেড ইয়াতে সব পারচেজ একাউন্ট ইজ ডেবিটেড বুলি লিখিছিল না নাই এইটো কাৰণে লিখিছিলো পারচেজ একাউন্ট ডেবিট হৈছে কিয় ডেবিট হৈছে বিকজ এজ পাৰ দিস ৰুল পারচেজ ইজ এক্সপেন্স আৰু আমাৰ এক্সপেন্স বাঢ়িছে আৰু এক্সপেন্স যদি বাঢ়ে আমি কি ওয়ার্ড দি ডিনোট কৰিম ডেবিট দি প্লাই ডিনোট কৰিম এটো হৈ গল ডাবল এন্ট্ৰি ভিতৰত এটা একাউন্টৰ হিসাব আৰু আনটো হিসাব কি হৈছে যে আমাৰ হাতৰ পৰা ক্যাশ গৈ আছে আমাৰ পারচেজটো বাঢ়িছে আমাৰ খৰচা বাঢ়িছে কিন্তু তাৰ বিনিময়ত আমাৰ হাতৰ পৰা কি বাহিৰলৈ গৈছে ক্যাশ গৈছে আৰু ক্যাশটো কি হয় এই পাঁচটাৰ ভিতৰত ক্যাশটো ক'ত আহে ক্যাশটো আমাৰ কাৰণে এসেট নে এক্সপেন্স নে লায়াবিলিটি নে ক্যাপিটেল নে ৰেভিনিউ ক্যাশটো সদায় আমাৰ কাৰণে এসেট বিজনেছৰ প্ৰপাৰ্টি আৰু এসেট আমাৰ এইটো ক্ষেত্ৰত কমিছে ডিক্ৰিজিং আৰু ডিক্ৰিজ হোৱা মানে কি ক্ৰেডিট হৈছে গতিকে আমি ক্যাশ একাউন্টটো ইয়াতে ডিক্ৰিজ হৈছে গতিকে ক্যাশ একাউন্টটো কি হৈছে ক্ৰেডিট হৈছে যেটো কাৰণে নেকি আমি যেতিয়া হি হেটো চাও এন্ট্ৰিটো চাও ইয়াতে ক্যাশ একাউন্টটো কি কৰা দেখাই গৈছে ক্ৰেডিট কৰা দেখাই গৈছে গতিকে আমাৰ ট্ৰানজাকশনটো এনেকৈ পঢ়িম আমি যে পারচেজ একাউন্ট ইজ ডেবিটেড টু ক্যাশ একাউন্ট এটো হৈছে আমাৰ ট্ৰানজাকশন এন্ড দিস ইজ হাউ transactions are recorded in business organizations এতিয়া আজিৰ ক্লাছত আমি এখিনি বস্তু শিকিলো আমাৰ আগন্তুক যেটো ক্লাস আছে কামিং ক্লাছত আমি তাতে শিকিম যে এতিয়া আমি থিওৰি বেস খিনি আমি মোৰ অৰ লেস আমি ক'ব পাৰো যে লাষ্ট দুটা ক্লাছৰ কনসেপ্টছ খিনি মিলাই পেলাই থিওৰি বেস খিনি মোৰ অৰ লেস ক্লিয়াৰ হৈছে আমি আপকামিং ক্লাसेस বিলাকত কি কৰিম লাহে লাহে কেনেকুৱা ধৰণৰ বুকস বিজনেস বিলাকে মেইনটেইন কৰে what are the types of books maintained what are the type of entries that are recorded there and how to go what is the concept of accounting equation এই বস্তুখিনি আমি নেক্সট ক্লাছত কন্টিনিউ কৰিম আৰু যদি ইফ টাইম পারমিটস আমি ক্লাসেসৰ ডিউৰেচনৰ লগে লগে এমসিকিউজ বিলাক কৰি যাম কিন্তু what I want to do is মই আগতে এটা সাবস্টেনশিয়াল এমাউন্ট অফ সিলেবাস আপোনালোকক পঢ়াই লব খুজিছো তাৰ পিছত এমসিকিউ খিনি লজিক্যালি আমি অ্যাটেম্প কৰিব পাৰিম নহলে এমসিকিউজ খিনি মই লৈ আনি পেলাই যদি আপোনালোকে এটা এসেট মানে কি নাজানে লায়াবিলিটিজ মানে কি নাজানে মই যদি দেখাই দিছো এটো এমসিকিউ আনসার দ্যাট ওয়ান ওয়ার্ক দ্যাট ওয়ে গতিকে টু বি ফ্ৰুটফুল অলপমান পেশেন্স ৰাখক বস্তুখিনি শিকক ভালকে এবজৰ্ব কৰক এমসিকিউজ খিনি উই উইল ডু ইট এট দা ৰাইট টাইম Thank you so much for yet another class of Thoth classes. আপোনালোকে আহি থাকিব আগো আমি একাউন্টেন্সি একেলগে ডিসকাস কৰিম এই কনসেপ্টছ বিলাক ব্ৰাছ আপ কৰিব. We will meet in the upcoming classes. Thank you very much.